नमस्कार आर्बरभिटे हेल्थ इनिशिएटिव प्रेजेंस डॉक्टर लाइफ आपनालोक सकलके स्वागतम जनाइसु स्टुडियोत मय मानिषा आज दुटा कय खुकिया गुरुत्वपूर्ण विषय संक्रांतत आमी आलोचना करिबोले बिचारिसु अवश्य दुटा विषय स्वास्थ्य संक्रांतीय एटा दैहिक आरो एटा होइसे मानसिक आरो दुटा विषयते आमी अधिक गुरुत्व दियाटो प्रयोजन आरो हेबाबे बिखदभाबे आज डॉक्टर लाइफ ए अनुष्ठानत आमी आलोचना करिम मानसिक स्वास्थ्यर जेटा अवनति घटे लोक मानसिक रोगी बुले कौ समाज तेने बहु लोक आज प्रथम अवस्था समस्या समूह उलाई विषय समूह गुरुत्व निदिंक चिकित्सक ऊर लाभलिया है और समय चिकित्सा पद्धति ट्रीटमेंट जटिल दीघलिया गति के प्राथमिक अवस्था एने रोग आम कि चिनाक्त पर्यात चिकित्सक का निब लगे प्रतिकार कि यह समूह विषय संक्रांत आलोचना कर आज अनुषान पुनपटिया सम्प्रचार आसुक्त आर्बर भिटे हेल्थ इनिशिएटिव एगी मनोरोग विशेषज्ञ डॉक्टर ज्योतिमय दास आपना स्वागत अनुषानट आन एट गुरुत्वपूर्ण विषय कैसे दैहिक स्वास्थ्य संक्रांत एंडोक्रिनोलॉजी विषय तो आसलते कि आज तारीख मधुमेह डायबिटीज थायरॉइड रोगी संख्या जथेष बेसि इनफर्टिलिटी समस्या बहुत समस्या कि विषय पर सृष्टि है हार्मोनर इम्बेलेंस जानो हार्मोनर इम्बेलेंस की हम पे मानव देह केवल डायबिटीज थायरॉइड विषय नो संक्रांत समस्या समूह विषय आलोचना संक्रांत आलोचनारे चिकित्सा प्रतिष्ठान आन एगी ज्येष्ठ चिकित्सक डॉक्टर पंकज पटारी उपस्थित आज स्वागत अनुषानी विषय संक्रांत विशद भाव आलोचना प्रथम मनोरोग विभाग संक्रांत आलोचना डॉक्टर ज्योतिमय दास इतिम्य विषय संक्रांत कैसा मनोरोग आज तारीख सकते जाने सुस्थ देह थे सुस्थ मन थके मनोरोग कि भल्ड नजान कि क्या सुस्थ देह सुस्थ मन बस कर आसलते दैहिक असुस्थार असुस्थ मन सृष्टि है निकी ने आन क्या कारण थे विषय अक बुझा दिए आम प्रथम कह विचार सूस्थ्य अधिकारी हम खुश क्या शारीरिक मैं स्वास्थ्य मानसिक स्वास्थ्य समानी WHO डेफिनेशन मते माने अपने शारीरिक स्वास्थ्य मानसिक स्वास्थ्य एट सुस्थ सबल स्वास्थ्य अधिकारी हर कारण अति प्रयोजन दूटा फैक्टर थके कारण थके मानसिक रोग एंड्रोजेनस और एक्सोजेनस एंड्रोजेनस मैंने के दैहिक शरीर भर किसान हरमन हम किसान सर केमिकल आज जी तार जी लेभल तारतम्य जो घटे कमार लेभल कमी जाए जाए तार लक्षण मैं डिपेन्ड कर पे किसान लक्षण देखा दिए एंड्रोजेनस कज भी कौन और एक्सोजेनस कज मैंने कि जब शरीर बाहर है क्या मानु अत्यधिक मानसिक चाप भुगि से तर चाकुर संक्रांत हम परन्द्रिक किसान असुविधा हमको अर्थनैतिक कारण हम तो तार कारण जो बहुत दिन मानसिक चाप भुगि पे निजर जी दैनन्दिन कम कार्यकलापराग तीन कम एक्सोजेनस कज कि एंड्रोजेनस एंड्रोजेनस दो कजे मैं जी मैं अभ्यंतरण और जो बाहर जी कहा कारण क्या दूटाई मानसिक रोग कारण कब पार और आम देखा पासी बर्तमान जुगत जीतित जुग आग खोजे गति सकते चापर मजद चले जी अपनी मैं धरण व्यवसाय नक जीधर फिल्ड कम नक तो सकते चाप आए और सकते बेटार कर विचार भल्के कम विचार सब प्रेसार थे टार्गेट थके फिलप करते जाते मुहते फिलप कर टार्गेट फिलप कर नारे बहुत जीखिन निजर आशा थके पूरण नारे सो तार फल बहुत मानसिक चपर फल मानसिक रोग सृष्टि है कब विचार ठीक है मानसिक चपर कथा क्या और मानसिक चपे मनोरोग सृष्टिर मूल कारण कि मानसिक चपत आक्रांत है एजन व्यक्ति मानसिक चपत थके देखी जानू धरव पार के कम काज कब पारे व्यक्तिग मानसिक चपत भुगि प्रथम कथा बाहर पर गम पाल क्या मानसिक चपत भुगि मानसिक रोग हम गई डेफिनेटली पर्याप्त व्यवस्था सामाजिक धरण हम व्यक्तिगत धरण हम मेडिकल सैड हम लो पारो है कि मैं दुखर विषय चेलेजिंग टपिक कपक देखी पे कब नजर मानु मन भर कि चलिए मजे मानु मन बहुत चिंता भावना चलिए बहुत किसान कथा दुधुरमुधर आज व्यतिब्यस्त हो बहुत कारण कि बाहर एक्सप्रेस नक पारे
বাহিৰৰ পৰা দেখালে আমি গম নাপাব পাৰো যে মানুহজন ভিতৰতে চলি আছে, কিন্তু ভিতৰৰ মানুহজন বহুত ধৰণে তেওঁ কষ্ট পাই থাকিব, মানসিকভাৱে কষ্ট পাই থাকিব পাৰে। আৰু দ্বিতীয় কথা, আমি যিটো আপুনি কলে যে বাহিৰৰ পৰা সি গম পাব পাৰো নেকি, ফৰ এক্সাম্পল আমি যদি কাৰোবাৰ ব্যৱহাৰ দেখো যে কাৰোবাৰ ব্যৱহাৰ ফৰ এক্সাম্পল দুসপ্তাহমানৰ পৰা চেঞ্জ হৈ গৈছে, একদম কথা বতৰা কমাই দিছে, টোপনিটো কমি গৈছে, খোৱা বোৱা কমি গৈছে, মানুহৰ লগত যিটো ইণ্টাৰপাৰ্চনেল কমিউনিকেশ্যন থাকে, কথা বতৰা মানে মাতবোৰ কমি গৈছে, তেতিয়া গম পাওঁ ডেফিনেটলি তেতিয়া মানসিক ৰোগৰ ধৰণত আৰম্ভণি হৈছে। গতিকে তাৰ যদি আমি সোনকালে পৰ্যাপ্ত ব্যৱস্থা আমি গ্ৰহণ কৰিব পাৰো, ডেফিনেটলি আমি তেওঁক বেষ্ট হেল্প দিব পাৰিম। ঠিক আছে, আমি কথা পাতি যাম। আৰু বয়সভেদে আচলতে ইয়াৰ লক্ষণসমূহ বেলেগ বেলেগ হ'ব পাৰে নেকি, সেই বিষয়টো সংক্ৰান্ততো আলোচনা কৰিম। কিন্তু ইতিমধ্যে ফোন আহিবলৈ ধৰিছে, আমি প্ৰথমটো ফোন কল ল'বলৈ বিচাৰিছো। হেল্ল', আপুনি কোনে কৈছে? মই পলাশবাৰীৰ পৰা মিনু বৰদলৈ কৈছো। হয়, কওকচোন। মই চাদক সুধিব বিচাৰিছো। মোৰ আজি প্ৰায় দুমাহ তিনিমাহমানৰ পৰা মোৰ মনটো খুব বেয়া হৈ থাকে। এনিটাইম মনটো কিবা এটা দুখ লগা হৈ থাকে, বা ৰাতি হলে চকু পানী ওলাই থাকে, বহুতেই বেয়া হৈ থাকে মনটো। কিবা মানসিক অশান্তিত আছে নেকি আপুনি? আপুনি কিবা মানসিক অশান্তিত আছে নেকি, কিবা ঘৰুৱা চাপ? হয়, মোৰ কোনো নাই, অকল ঘৰে থাকো এটা ঘৰত, মোৰ হাজবেণ্ড নাই, মোৰ লৰা ছোৱালী নাই, কোনো নাই, মনটো বহুত বেয়া হৈ থাকে। আপোনাৰ বয়স? আজি মোৰ দুমাহ তিনিমাহ মানৰ পৰা এনেকুৱা হৈছে। আপোনাৰ বয়স? বয়স 48। মেম, মই এটা কথা সুধিব বিচাৰিছো। মই এনেই মই এজন কিবা সংগী বা কিবা এনেকুৱা বিচাৰি আছো কয় আপোনালোকে। হয়, তেওঁ একাকিত্ব, আচলতে অকলশৰীয়া, তেওঁৰ সংগী নাই, আৰু দীৰ্ঘদিন ধৰি তেওঁ সেই বিষয়টো লৈ অস্থিৰতাত ভুগি আছে, টোপনি নোহোৱা হৈছে, মানসিক চাপত আছে। প্ৰথম কথা, আপুনি যেনেকুৱা এটা মানসিক চাপত ভুগি আছে, এনেকুৱা এটা কণ্ডিশ্যন মানুহ থাকে, অকলশৰীয়া থাকে, ফেমিলি চাপৰ্ট নাথাকে, ডেফিনেটলি তেওঁ নিঃশংক অনুভৱ কৰাটো খুবেই নৰ্মেল কথা। কিন্তু কথাটো হৈছে কি, যদি দৈনন্দিন কাম কাজবিলাক যদি কৰিবলৈ অপৰাগ হৈ পৰিছে, ফলত যেন তেওঁৰ 2.2 যদি কমি গৈছে, খোৱা বোৱাটো কমি গৈছে, বা কোনো কথাতে মনত ফূৰ্তি ভাৱটো নাহে, আমি কম যে তেওঁ লাহে লাহে ডিপ্ৰেশ্যনৰ যেতিয়া ৰোগ বুলি আজিকালি স্বীকাৰ কৰিছো, ডিপ্ৰেশ্যন হোৱাৰ ফলত তেওঁ গৈ আছে। তেওঁৰ যিখিনি প্ৰব্লেম বৰ্তমান, এইখিনি দুটা ধৰণে আমি মানে সমাধানৰ ফালে আগবাঢ়িব পাৰো। এটা হ'ল কিছুমান সৰু কিছুমান মেডিচিন আছে, ছিলেক্টিভ ছেৰটন ৰিয়াপটেক ইনহিবিটৰ বুলি কয়, যিবিলাক খাই তেওঁ মনৰ ফূৰ্তি ভাৱটো বাঢ়িব, কাৰণ যিটো ছেৰটন লেভেলটো কম হোৱাৰ কাৰণে মনৰ ফূৰ্তি ভাৱটো কমি যায়, সেইটোৰ কাৰণে ধৰক ডিপ্ৰেশ্যন হয়, আৰু সেইটো আমি ইম্প্ৰুভ কৰিব পাৰোঁ মেডিচিন দি পেলাই। ছেকেণ্ড কথা, আমি যদি ধৰক আমি ছাপৰ্ট ছিষ্টেম দিব পাৰোঁ, ধৰক আমি সমাজৰ ফালৰ পৰা হওক, এন জি অ'ৰ ফালৰ পৰা হওক, চৰকাৰৰ ফালৰ পৰা হওক, যদি এনেকুৱা ছাপৰ্ট ছিষ্টেম দিব পাৰে যে মানুহে নিঃসংগ অনুভৱ যদি নকৰে, তেন্তে ডেফিনেটলি আমি সেইখিনি ঠাইত বহুত আগবঢ়াব পাৰিম। আৰু তেওঁ কিবা ক'ব বিচাৰিছিল নেকি যে চি মানে তেওঁ যদি তেওঁ ডেফিনেটলি তেওঁ যদি এনেকুৱা কোনোবা সংগী পায় যিয়ে তেওঁক বুজি পায়, বা তেওঁৰ বন্ধু হিচাপে হওক বা যিকোনো ছাপৰ্ট ছিষ্টেম থাকিব বিচাৰে, তেওঁ যদি পায় ডেফিনেটলি মই এডভাইচ কৰিম যে ডেফিনেটলি আগবাঢ়িব পাৰে। ঘৰতে সোমাই নাথাকি লগ বন্ধুৰ লগতে হবিজ যদি থাকে, ফৰ এক্সাম্পল আপুনি যিটো কাম কৰি ভাল পায়, চবৰে হবিজ বেলেগ বেলেগ হয়, কিন্তু যিবোৰ কাম কৰি হ'লে আপুনি ভাল পায়, মই ভাবোঁ তাত যদি আপুনি নিজকে আপুনি ব্যস্ত কৰি ৰাখে, ডেফিনেটলি আপুনি বহুতখিনি সকাহ পাব। বাইদেউ, ধন্যবাদ জনাইছো আমাক ফোন কৰাৰ বাবে, আৰু আশা কৰিছো আপুনি আপোনাৰ প্ৰতিকাৰ পাইছে। আপোনাক যি ধৰণে পৰামৰ্শ দিয়া হৈছে সেইধৰণে চলিবলৈ চেষ্টা কৰক, আৰু প্ৰয়োজন সাপেক্ষে ডক্তৰৰ কাষলৈ যাবলৈ কিন্তু কুণ্ঠাবোধ নকৰিব। মানসিক স্বাস্থ্যটো ভালে ৰখাৰ ওপৰত আপুনি গুৰুত্ব দিয়ক। ঠিক আছে, আনটো গুৰুত্বপূৰ্ণ বিষয় সংক্ৰান্তত এতিয়া আলোচনা কৰিম, এণ্ডক্ৰিনলজি। এই বিষয়টো অতি গুৰুত্বপূৰ্ণ, আমি বহুতেই শব্দটো হয়তো নতুনকৈ শুনিছো, কিন্তু এই ডিছঅৰ্ডাৰটোৰ কাৰণে, বিশেষকৈ এণ্ডক্ৰাইন ডিছঅৰ্ডাৰ কাৰণে বহুখিনি বেমাৰ মানৱ দেহত হয়। আপুনি যদি সেই বস্তুটো বুজাই দিয়ে, আচলতে এণ্ডক্ৰাইন ছিষ্টেমটো বডিত কি ধৰণে চলে, কি কি কাম কৰে, সেইখিনি যদি বুজাই দিয়ে। নমস্কাৰ, চ' এণ্ডক্ৰাইনলজি মিনছ হৰ্মনেল বিষয়। চ' মষ্ট অফ আৱাৰ বডি যিটো ফাংচন হয় সেইটো হৰ্মনছ ৰেগুলেট কৰে। জাষ্ট এক্সাম্পল কওঁ, যেনেকে সবেই গম পায় থাইৰয়ড বেমাৰ, হাইপ'থাইৰয়ড বা হাইপাৰথাইৰয়ড, আৰু সবেই গম পায় ডায়েবেটিছ, বহুত আৰু হৰ্মন ৰিলেটেড। ডায়েবেটিছত যিটো আমাৰ প্ৰব্লেম হয় হৰ্মন ইনচুলিন, তাৰ বা ইনচুলিন ৰেজিষ্টেঞ্চ হয়, বা ইনচুলিনোপেনিয়া মানে ইনচুলিন নাইকিয়া হৈ যায় টাইপ 1 বা টাইপ 2 ডায়েবেটিছ, তো সেইটো হৰ্মনেল ৰিলেটেড প্ৰব্লেম, সেইটো সবেই গম পায়। নেক্সট হ'ল থাইৰয়ড, হাইপ'থাইৰয়ড বা হাইপাৰথাইৰয়ড, সেইটো যিটো আমাৰ থাইৰয়ড গ্লেণ্ড, সেইটো ইয়াতে আমাৰ ডিঙিত ইয়াতে আগফালে থাকে, বাটাৰফ্লাই শ্বেপেড গ্লেণ্ড থাকে, সেইটো যদি ফাংচন কমি যায় বা বাঢ়ি যায়, সেইটো আমি কওঁ যদি ফাংচনটো কমি যায় হাইপ'থাইৰয়ড, আৰু যদি থাইৰয়ড ফাংচনটো যদি বাঢ়ি যায় সেইটো আমি কওঁ হাইপাৰথাইৰয়ড। তো সেইটো এইখিনিলৈকে সবে গম পায় যে ডায়েবেটিছ আৰু থাইৰয়ড বেমাৰ এইটো হৰ্মনেল ৰিলেটেড হয়। সেইখিনি বাহিৰে আৰু কি কি হৰ্মন ৰিলেটেড প্ৰব্লেম হ'ব পাৰে, আৰু আমাৰ এটা গ্লেণ্ড থাকে পিটুইটৰী গ্লেণ্ড ওপৰত মানে বেনত,
এটো মোস্ট অফ দ্য বডি মানে ফাংচন কন্ট্রোল করে তারপর কি কি হরমোন সিক্রিট হয় সেটা আমাকে জানি লব লাগে মানে ফার্স্ট আমার ফিজিওলজি জানি লব লাগে তারপর আমি প্যাথোলজি যদি আমি ডিল করো অল্প ইজি হব সহজ হব সো নর্মালি গ্রোথ হরমোন সিক্রিট হয় LHFSH মানে যেটো মাহেকীয়া ইন লেডিজৰ ক্ষেত্ৰত যেটো মাহেকীয়া সমস্যা মাহেকীয়া যেটো ৰেগুলেট কৰে হৰমোন সেইখিনি হৰমোন ৰিলিজ হয় তাৰপিছত TSH মানে থাইৰয়ড হৰমোন যেটো থাইৰয়ড গ্লেণ্ড যেটো হৰমোন কণ্ট্ৰল কৰে সেইটো TSH TRH হৰমোন সেইটো আমাৰ পিটৰি গ্লেণ্ডৰ পৰা চিক্ৰিট হয় তাৰপিছত ECTH মানে সেইটো আমাৰ দুটা এড্ৰিনেল গ্লেণ্ড থাকে আমাৰ কিডনীৰ ওপৰত দুটা গ্লেণ্ড থাকে এড্ৰিনেল গ্লেণ্ড তাৰপৰা চিক্ৰিট হয় কৰ্টিজল সেইটো ষ্ট্ৰেছ হৰমোন মানে আপোনাক যদি আপুনি ষ্ট্ৰেছত পৰি যায় তাত আপোনাৰ বডী ডিফেন্স বা আপোনাক বডী বচাবলৈ কাৰণে যিটো হৰমোন লাগে কৰ্টিজল সেইটো যিটো ৰেগুলেশ্যন হয় সেইটো ওপৰৰ পৰা ACTH সেইটো চিক্ৰিট হয় পিটুইটাৰী গ্লেণ্ডৰ পৰা চ' যদি কাৰোবাৰ কিছুমান বাচ্চা আহে শ্বৰ্ট বা বেছি টল জেনেৰেলি শ্বৰ্ট মানে বেছি হাইট নাবাঢ়ে তো এইটো প্ৰব্লেম হল মানে গ্ৰোথ সমস্যা তো এইটো গ্ৰোথ হৰমোন যিটো হয় এইটো হৰমোনাল প্ৰব্লেম হয় এইটো গ্ৰোথ হৰমোন ৰেগুলেট কৰে এইটো সিক্ৰেট হয় ফ্ৰম দা পিটুইটাৰী গ্লেণ্ড সো সেইখিনি প্ৰব্লেম মানে মাহেকীয়া প্ৰব্লেম যিটো হয় আৰু প্লাছ ইনফাৰ্টিলিটি কিছুমানৰ হয় প্লাছ হাইপ'গোনাডিজম মানে মেলছৰ ক্ষেত্ৰত অকল ফিমেলছৰ ক্ষেত্ৰত নহয় অনুৰোধ কৰিছো অসুবিধা হয় যদি আমাৰ ফোন কলটো আপুনি শুনিছে তেতিয়াহলে কওকচোন আপোনাৰ সমস্যাটো কি কি জানিব বিচাৰিছে ডক্টৰৰ পৰা মই দৰ্শকগৰাকীক অনুৰোধ জনাইছো আপোনাৰ সমস্যাটো কওক আপোনাৰ কথা আমি শুনি আছো ডক্টৰ সাজু হৈ আছে আপোনাৰ কথাখিনি জানিবৰ কাৰণে আপোনাৰ প্ৰশ্নটো কৰক ঠিক আছে আমি ফোন কলটো কাটিব লাগিব দৰ্শকক এইখিনিতে অনুৰোধ জনাওঁ আমাৰ টেলিভিশ্যনৰ স্ক্ৰীণত যিটো ফোন নম্বৰ ফ্লেশ হৈ আছে তাত আপোনালোকে ফোন কৰিব পাৰে কিন্তু ফোন কৰাৰ সময়ত আপোনালোকে অনুৰোধ জনাইছো অনুগ্ৰহ কৰি আপোনালোকে টিভিৰ ভলিউমটো কমাই ল'ব নহলে আমাৰ কিছু অসুবিধা হয় ফোন কলটোত ৰিচিভ কৰাত বা কথাখিনি পাতোতে গতিকে পুনৰ আপুনি এবাৰ চেষ্টা কৰক টিভিৰ ভলিউমটো কমাই লৈহে আমি পুনৰ ডক্টৰ পংকজ পাটাউৰী আপোনাৰ কাষলৈ আহিছো যিহেতু এণ্ডক্ৰাইন চেলছৰ কথা আমি কথাখিনি কৈছে যে কি কি ডিছঅৰ্ডাৰ আহিব পাৰে মহিলাৰ পুৰুষভেদে কি কি ইয়াৰ ৰোগ হ'ব পাৰে কেনেকুৱা ধৰণৰ ৰোগৰ সৃষ্টি হ'ব পাৰে ইনফাৰ্টিলিটিৰ কথা শেহতীয়াকৈ কোৱা হৈছে থাইৰয়ড সবৰে হয় পুৰুষৰো হয় মহিলাৰো হয় বা ডায়েবেটিছো একেধৰণে হয় পুৰুষ মহিলাৰ আৰু কি সমস্যা আহিব পাৰে মেইনলি আৰু হয় যেনেকে পিউবাৰ্টেল প্ৰব্লেম কিছুমানে পিউবাৰ্টেল যিটো মানে 13-18 ইয়াৰ যিটো গ্ৰ'থ মানে যিটো পিউবাৰ্টি ইন ফিমেলছ আমি কওঁ হ'লে মহিলাগৰাকীৰ যিটো মেনষ্ট্ৰুৱেশ্যন মাহেকীয়া যিটো ষ্টাৰ্ট হয় কিছুমানৰ লেট হয় ধৰি লওক 13-12 বা 13 বয়সত যিটো হ'ব লাগে সেইটো হোৱা নাই 14-15 বছৰলৈকে যদি হোৱা নাই ছেকেণ্ডেৰী ছেক্সুৱেল কেৰেক্টাৰ যিটো ব্ৰেষ্ট ডেভেলপমেণ্ট সেইখিনি যিটো হ'ব লাগে সেইটো যদি হোৱা নাই মানে পিউবাৰ্টি ডিলেড হৈ আছে কিছুমানৰ উল্টা হৈ যায় অলপ মানে টাইমৰ আগতে আহি যায় কিছুমান আপুনি চাব 8-7 ইয়াৰ বাচ্চাবিলাকৰ ব্ৰেষ্ট ডেভেলপ হৈ আছে বা মাহেকীয়া হৈ আছে বা ইন মেলছৰ ক্ষেত্ৰত যিটো ছেকেণ্ডেৰী ছেক্সুৱেল কেৰেক্টাৰ সেইটো টাইমৰ আগতে ডেভেলপ হৈ আছে তো সেইটো হ'ল প্ৰিকশিয়াছ পিউবাৰ্টি সেইখিনি প্ৰব্লেম হৰমোনেল প্ৰব্লেম হয় কিছুমান বাচ্চা গ্ৰ'থ ভালকৈ নহয় মানে আপুনি চাব বেলেগ বাচ্চাৰ সলনি তাহাঁতৰ গ্ৰ'থটো অলপ শ্বৰ্ট হয় তো এইটো হৰমোনেল প্ৰব্লেম হয় আৰু কমন প্ৰব্লেম হয় মেইনটো নিউট্ৰিশ্যন আগতে আমি যিখিনি হৰমোনেল প্ৰব্লেম ইভেলুৱেট কৰাৰ আগত বাকী যিটো ৰুটিন কৰ্চ সেইটো আমি ইভেলুৱেট কৰিব খোজোঁ মানে জেনেৰেল কৰ্চটো আগতে ইভেলুৱেট কৰি ল'ব লাগে যদি ধৰি লওক কোনোবা শ্বৰ্ট ষ্ট্ৰেচাৰ লৈ আহিছে মানে হাইটটো বাঢ়া নাই তো বাকীবিলাক কৰ্চ লিভাৰ কিডনী হেমগ্ল'বিন খোৱা লোৱা ঠিক হৈছে নে হোৱা নাই সেইখিনি আমি ইভেলুৱেট কৰি লওঁ যদি চব ঠিক আছে তাৰপিছত আমি হৰমোনেল কৰ্চত ওলাবলৈ যাওঁ তো এটা হ'ল গ্ৰ'থ এটা হ'ল পিউবাৰ্টি মানে ফিমেলছৰ ক্ষেত্ৰত মাহেকীয়া বা ছেকেণ্ডেৰী ছেক্সুৱেল কেৰেক্টাৰ আৰু মেলছৰ ক্ষেত্ৰত আপোনাৰ হাইপ'গোনাডিজম মানে লিংগৰ যিটো চাইজ সেইটো বেছি সৰু বা স্ক্ৰটমৰ যিটো টেষ্টিছ চাইজ সেইটো বেছি সৰু মানে যিটো হ'ব লাগে সেইটো হোৱা নাই সেইটো হাইপ'গোনাডিজমত পৰে প্লাছ ডায়েবেটিছ থাইৰয়ড সেইটো চবেই গম পায় হাইপ'থাইৰয়ড হাইপাৰথাইৰয়ড হাইপ'থাইৰয়ড যিটো শকত হোৱা থাইৰয়ড আৰু হাইপাৰথাইৰয়ড য'ত ক্ষীণাই যায় মানে মানুহবিলাক ক্ষীণাই যায় আৰু বিভিন্ন ধৰণৰ চিমটমছ চায় পেলপিটেশ্যন হাৰ্টবিটটো ফাষ্ট বা চুৱেটিং ট্ৰেমাৰ মানে ঘাম বেছি হয় গৰম ভাৱ লাগে এইটো হাইপাৰথাইৰয়ড তো হাইপ' আৰু হাইপাৰথাইৰয়ড চবেই
অলমোস্ট আইডিয়া আছে, বাকি হরমোনাল প্রবলেম যেনে কি গ্রোথ, পিউবার্টি আর কুশিং সিনড্রোম, তাতে কি হয় মানে কিছু বাইরের পর স্টেরয়েড খায়, স্টেরয়েড খাই মানে বিষর কারণে বা কিনা বেলেগ ট্রিটমেন্ট, স্টেরয়েড খাই খাই কি হয় মানুষ ফুলি যায়, মুখ ফুলি যায় আর পার্পল স্ট্রেচ মার্কস, আপনি চাব জেনারেলি লেডিজ গরাকীর হোয়াইট স্ট্রেচ মার্কস থাকে একদম পোস্ট প্রেগনেন্সি বা যোনে হকত থাকে, কিন্তু যদি সেই স্ট্রেচ মার্কস আপনার ডার্ক হয়ে যায় পার্পলিশ কালার, যদি স্ট্রেচ মার্কস আপনি কোথাত খুন্দা খালে পটককে আপনার ব্রুজ হয়ে আছে মানে স্কিনটো রঙা পড়ে আছে, বা আপনি তলত বহি উঠিব যদি নয় প্রক্সিমাল মায়াপতি, সেইখানে যদি প্রবলেমস আহে মানে কুশিং সিনড্রোম, এই এক্সোজেনাসও হবো পারে এন্ডোজেনাস মানে হরমোনাল গন্ডগোল হয়, তাত যদি কিছু বাইরের পর যে স্টিরয়েড খাই থাকে বিষর কারণে ভাইসোলন বা প্রেডনিজোলন যেটু এটা ডোজ আছে তাতকে বেশি বেশি ডিউরেশন যদি খায় সেটা প্রবলেম বহুত কমন হয়, কুশিং সিনড্রোম, এক্সোজেনাস, এন্ডোজেনাস প্লাস হাইপোগোনাডিজম প্লাস ইনফার্টিলিটি, আজিকালি বহুতর আমার এভিএফ যেটু সেন্টার আছে এভিএইচআই তাতে বহুত মহিলাগৰাকী আহে এটা পিসিওডি প্রবলেম থাকে, আমি পিসিওস এই শব্দটোৰ বিষয়ে বা এই যেটু রোগের কথা কোৱা হৈছে সেই বিষয়ে ভালদরে জানিম, আর লগতে মানসিক রোগের সেই বিষয়টো সংক্রান্ত বিশদভাবে জানিবলৈ বাকি আছে, ফোন কল আহি আছে, আপনার অনুরোধ জানাও দুইটা বিভাগ সংক্রান্ত যদি আপনার মনত কিনা প্রশ্ন আছে আপনাদের আমাক মুকলি সুধিব পারে, নিজের প্রশ্ন কথা উল্লেখ করব পারে স্ক্রিনত, ইতিমধ্যে টেলিভিশনের স্ক্রিনত আপনাদের দেখি আছে ফোন নম্বর দিয়া আছে আর সেই ফোনত সংযুক্ত হব পারে আমার সঙ্গে, আমি কথা পাতি যাব বিশেষ এন্ডোক্রিনোলজির যুক্ত ডিসঅর্ডার সংক্রান্ত আমি কথা পাতি আছো, থাইরয়েড হক বা ডায়াবেটিস হক, ইনফার্টিলিটি হক, এই সমূহ বিষয় লৈ চিকিৎসা কি আছে, কেবল কন্ট্রোলে করা যায় নে নির্মূলও করব পরা যায়, সেইখানি বিষয়ে আলোচনা করিম, লগতে মনোরোগের সহিতে আমি সংযুক্ত হয়ে আছো যেহেতু তেওঁলোকের ক্ষেত্রে নতুন নতুন কি সমস্যা আহিব পারে বা প্রতিকার কি ধরনের করব পরা যায় বিশদভাবে আলোচনা করে যাম, কিন্তু এতিয়া সময় হয়েছে কন্টেক্ট বিরতি। ইমান হেতা পলিউশনের ফেস ডাল হয়ে গেল, হে পন্স ফেস ওয়াশ, চারকোল যুক্ত পন্স পিওর ডিটক্স ফেস ওয়াশ, ইয়ার অ্যাক্টিভেটেড চারকোল ফর্মুলায় পলিউশন টানি উলিয়াই আনে, এক্সট্রা ডিপ ক্লিন, এক্সট্রা ক্লিয়ার গ্লো, পন্স পিওর ডিটক্স ফেস ওয়াশ। ইয়াত চেনি আছে নেকি? আর ইয়াত ডায়াবেটিস হলে এদরে সুধে, ইয়াত চেনি আছে নেকি? এতিয়ার পরা সুধিব ইয়াত ফাইবার আছে নে, যে হরলিক্স ডায়াবেটিস প্লাস ই কাম করবলে আরম্ভ করে প্রথম দিনটির পরে, কারণ ইয়াত আছে অধিক ফাইবার আর অত্যাবশ্যকীয় নিউট্রিয়েন্টস, গবেষণা অনুযায়ী যা ডায়াবেটিসের নিয়ন্ত্রণত সহায় করে। টেস্টি পাস্তা বানাবলে একেবারে সহজ, কেবল লাগে সিজোয়া পাস্তা, পাচলি আর সানরাইজ পাস্তা মশলা, সানরাইজ পাস্তা মশলা সাংঘাতিক পপুলার আজিকালি। হার্ট, কোলেস্ট্রল, মেদ বহুলতা আর মধুমেহ রোগীর সর্বশ্রেষ্ঠ হয়েছে পতঞ্জলি ফিজিক্যালি রিফাইন্ড রাইস ব্র্যান অয়েল আর কচ্চি ঘানি বিশুদ্ধ সরিয়হ তেল। মোর মরমর মাইনাজনীর যেন কারোরে মুখ না লাগে। আইতা, মোর কলার ফুটর দরকার নাই, আগর পরাই বহুত দাগ আছে। এতিয়া দাগ নহয়, মাত্র 7 দিনতে আপনার স্পটলেস গ্লো। পন্স ব্রাইট বিউটি সিরাম ক্রিম, ইয়াত আছে ভিটামিন B3 এর সিরাম জি দাগ কম করে আর ব্রাইট গ্লো লৈ আহে 7 দিনতে। পন্স ব্রাইট বিউটি স্পটলেস গ্লো এক্সপার্ট। মায়ে নিজ হাতেরে মথি উলিওয়া ঘির দরে সুস্বাদু আর স্বাস্থ্যসম্মত পতঞ্জলি গাই গরুর দেশি ঘি খাওক, নিজর পরিয়ালক ভেজালকরণের বিহর পরা রক্ষা করক। এদিন কৃষকৰ বাগানত এই ঠুলু ঠুলু পকা বিলাহী মইনো কত পাব পাৰে? হৈ গল নহয় তুমি পাব পৰা আৰু সকলোৱে, কাৰণ মাত্ৰ 15 টকা কিষাণ কেচাপৰ সৰু পেক এতিয়া সকলোৱে পাব পৰাকৈ। কিষাণ পুনৰ উভতি আহিছো কণ্টেক্ট বিৰতিৰ পিছতে, আপোনালোকে চাই আছে আৰ্বৰ ভিটে হেলথ ইনিচিয়েটিভ প্ৰেজেন্স ডক্টৰছ লাইভ, আৰু ডক্টৰছ লাইভত আমি এই চিকিৎসা প্ৰতিষ্ঠানখনৰ দুগৰাকী জ্যেষ্ঠ চিকিৎসকৰ সৈতে কথা পাতি আছো, বিষয় দুটা, এটা হৈছে মনোৰোগ আৰু আনটো হৈছে দৈহিক এণ্ডক্ৰিনলজি, এই দুটা বিষয় সংক্ৰান্তত আমি কথা পাতি আছো। এইবাৰ মই ডক্টৰ জ্যোতিময় দাস আপোনাৰ কাষলৈ যাবলৈ বিচাৰিম, আৰু দৰ্শকসকলক এইখিনিতে জনাওঁ যে ফোন নম্বৰ দুটাকৈ দিয়া আছে, আৰ্বৰ ভিটে হেলথ ইনিচিয়েটিভৰ যিটো ফোন নম্বৰ 9287957337 এই নম্বৰটো আপোনালোকে টুকি থাকক, লিখি থাকক, যদি আপোনালোকৰ কিবা বিষয় লৈ চিকিৎসা সংক্ৰান্তীয় কিবা প্ৰশ্ন আছে তেতিয়াহলে পোনপটীয়াকৈ এই চিকিৎসা প্ৰতিষ্ঠানখনৰ সৈতে আপোনালোকে যোগাযোগ কৰিব পাৰে, সেই নম্বৰটো দিয়া আছে। আৰু এতিয়া আমাৰ এই অনুষ্ঠানত সংযুক্ত হ'বৰ কাৰণে আন এটা নম্বৰ ডিৱাইড ৰিচেপ ছাইবৰ নম্বৰটো দিয়া আছে, সেই নম্বৰটোত এতিয়া ফোন কৰিলে আপোনালোকে এই দুয়োগৰাকী জ্যেষ্ঠ চিকিৎসকৰ সৈতে কথা পাতিব পাৰিব, নিজৰ সমস্যাখিনি আগত ৰাখিব পাৰিব, তেওঁলোকে সমাধান আপোনালোকক দিব। এতিয়া জ্যোতিময় দাস আপোনাৰ কাষলৈ আহিছো, মানসিক ৰোগ বা স্বাস্থ্য সংক্ৰান্ত
মাজত আমি পাতি আছো, কিন্তু প্ৰশ্ন এটা উত্থাপন হয় যে মানসিক ৰোগ আসলতে আৰোগ্য হয়নে নে কেৱল তেওঁলোকক ডিপ্ৰেশ্যনৰ ঔষধ দি ৰখা হয়, মেডিচিনৰ আসলতে ভূমিকাটো মানসিক ৰোগৰ ক্ষেত্ৰত কেনেকুৱা হয়? প্ৰথম কথা হৈছে প্ৰথমতে বুজিব লাগিব যে মানসিক বেমাৰ এটা শাৰীৰিক বেমাৰৰ এটা বেমাৰ, মানে মানুহ ভ্ৰান্ত ধাৰণা বহুত আছে মানসিক বেমাৰৰ বিষয়ে। বহুতে কয় যে এইবিলাক কোনোবাই কয় পূৰ্বজন্মৰ পাপৰ ফল, কোনোবাই কয় যে এইবোৰ আমাৰ কেতিয়াও ভাল নহয়, কোনোবাই কয় যে মানে এইবিলাক জাৰা ফুৰা কৰিলে ভাল হয়। কিন্তু সকলোৱে বুজিব লাগিব যে মানসিক বেমাৰটো শাৰীৰিক বেমাৰৰ এটা বেমাৰ। যেনেকে ফৰ এক্সাম্পল এটা মেলেৰিয়া হলে যেনে মেলেৰিয়া পেৰাচাইডৰ কাৰণে মেলেৰিয়া হয় বা টাইফয়েড হলে যেনেকে এটা বেক্টেৰিয়াৰ কাৰণে হয়, ইন দ্য ছেম ৱে ডিপ্ৰেশ্যন হয় কি কাৰণে, এটা কেমিকেল এটা বডিত কমি যোৱাৰ কাৰণে, আৰু সেই কেমিকেলটোৰ নাম হৈছে ছেৰটনিন। এতিয়া কেমিকেলটো কি কাৰণে কৈ গৈছে জানাটো খুব দৰকাৰ। এতিয়া ফৰ এক্সাম্পল আপুনি যদি কোনোবা মানুহ অত্যাধিক মানসিক চাপত ভুগিছে, যিকোনো কাৰণ হওক, তোৰ অৰ্থনৈতিক কাৰণ হওক, তোৰ ব্যক্তিগত সমস্যা হওক, তোৰ পৰিয়াল কেন্দ্ৰিক সমস্যা হওক, যদি বহুদিন ধৰি সমস্যাত ভুগি আছে, তাৰ পৰা এনেকুৱা হয় যে তেওঁ নিজৰ দৈনন্দিন কামখিনি কৰিব পৰা নাই, এতিয়া মানে ল' ফিল কৰিছে, কোনো কাম কৰিয়ে ভাল নাপায়। ফৰ এক্সাম্পল যদি ডিপ্ৰেশ্যন আমি যিটো কওঁ ভুগিছে, তেওঁলোকে ক'ব পাৰে ঠিক আছে ডিপ্ৰেশ্যন ভুগিছে, কিন্তু যিটো এক্সজেনাছ কৈ যায় যিটো কথাৰ কাৰণে তেওঁ মানসিক চাপত ভুগি আছে, সেই যদি কাৰণটো আমি নোহোৱা কৰিব পাৰোঁ, তেতিয়া ডেফিনেটলি মানুহৰ প্ৰব্লেমটো নেচাৰেলি বহুতখিনি কমি যাব। কিন্তু মেইন প্ৰব্লেমটো কেনেকুৱা, আমাৰ তাত যিবিলাক বেছিভাগ পেচেণ্ট আহে যে তেওঁলোকৰ লাইফত বেচিকেলি প্ৰব্লেম একো নাই, বাট তেওঁলোকে মনটো ভাল নালাগে, ভাল নালাগে মানে কি কান্দিবলৈ মন যায়, অকলে থাকিলে মানে মটিভেশ্যনটো কমি যায়, আত্মবিশ্বাসটো কমি যায়, দুখ অনুভৱ হয়, টোপনিটো কমি যায়, বা কিছুমান মানুহৰ ভোকটো বহুত কমি যায়, আৰু কিছুমান এটিপিকেল ডিপ্ৰেশ্যন হয় য'ত ভোকটো বহুত বাঢ়ি যায়। যদি এনেকুৱা এটা কাৰণ হয় যে য'ত মানে মানুহৰ ব্যক্তিগত মানে বাহিৰৰ বাহ্যিক সমস্যা একো নাই, কিন্তু তেওঁৰ মনটো খুব বেয়া লাগিছে বা ডিপ্ৰেশ্যনৰ তেওঁ বলি হৈছে, তেতিয়াহ'লে ঔষধ খাই ডেফিনেটলি ভাল হ'ব। কিন্তু তাতে এটা ডাঙৰ মানে পইণ্ট আছে, সেইটো হ'ল যে সোনকালে বেমাৰটো ধৰা পেলাব লাগে। যদি যেনেধৰণে আপুনি যিকোনো এটা বেমাৰ ধৰি লওক শাৰীৰিক হওক, যিকোনো বেমাৰ যদি আপুনি চিকিৎসা কৰাত দেৰি কৰে, ডেফিনেটলি আপুনি ৰিজাল্টটো সোনকালে নাপায়, ট্ৰিটমেণ্ট দীঘলীয়া হৈ যায়, ঔষধ বেছি খাব লাগে বা যত্ন বেছি দৰকাৰ হয়। কিন্তু যেনে অন্য শাৰীৰিক বেমাৰৰ দৰে যদি আপুনি মানসিক বেমাৰটো অতি সোনকালে ধৰিব পাৰে আৰু উপযুক্ত চিকিৎসা প্ৰদান কৰিব পাৰে, বহুত চাইক'থেৰাপি এণ্ড মেডিচিন ফাৰ্মাক'থেৰাপি মানে যিটো আমি কৈ ফাৰ্মাক'থেৰাপি মানে যিবিলাক ঔষধ আমি দিওঁ, এণ্টি ডিপ্ৰেশ্যন হওক বা এণ্টি চাইক'টিক হওক, আৰু চাইক'থেৰাপি মানে যিটো আমি কাউন্সেলিং হওক, থেৰাপি হওক, বা যিকোনো বহুত কাউন্সেল হওক থেৰাপি আমাৰ দিয়ে, যে একেলগে কম্বাইন এপ্ৰ'চ কৰি যদি দিব পাৰে আৰু উপযুক্ত সময়ত মানে সঠিক সময়ত সঠিক যদি মানে আমি বেমাৰ ধৰিব পাৰোঁ, তেতিয়াহ'লে কম ঔষধতে ভাল ৰিজাল্ট পাব পৰা যায়। দ্বিতীয় কথা, ইয়েছ নিৰ্মূল কৰিব পাৰি, কিন্তু যদি সোনকালে ধৰিব পাৰোঁ, যদি বেমাৰটো বহুত দিন ধৰা পৰতেই বহুত দিন হৈ যায়, তেতিয়াহ'লে কি হয় ঔষধটো বহুত দীঘলীয়া হৈ যায় আৰু বহুত ক্ষেত্ৰত আমি যেনেকে মনে আমি বিচৰা ধৰণে সুফল নাপাব পাৰোঁ। ঠিক আছে, এটা শব্দ আসক্তি, আসক্তি বুলি ক'লে বহুতেই মনোৰোগ বুলিয়েই ধৰি লয়, আৰু বিশেষকৈ আজিৰ তাৰিখত ড্ৰাগ বা এলকহল সেৱন কৰা আৰু সেইবিলাকৰ কাৰণে কিমান সমস্যাৰ সৃষ্টি হয়, পাৰিবাৰিক সমস্যা হওক বা সমাজত অব্যৱস্থাপনা এটাৰ সৃষ্টি হয়, তেনেকুৱা এটা পৰিৱেশ সৃষ্টি হয়। গতিকে আমি এডিকশ্যনটো বিশেষকৈ এলকহল বা ড্ৰাগজাতীয় সামগ্ৰীৰ প্ৰতি সেয়া আমি মনোৰোগ বুলিয়েই ধৰাটো উচিত নে আচলতে ইয়াৰ বেলেগ ব্যাখ্যা কিবা আছে? এডিকশ্যন ইজ এ সেক্রেটারি ইলনেস, এটো সেই বিষয়ে কোনো মানে সন্দেহ নাই। কি কাৰণে যদি আমি এলকহলৰ কথা কওঁ, এলকহল এটা বহুত বহুত হাজাৰ বছৰৰ পৰা ইউজ কৰি অহা এটা মাদক দ্ৰব্য। এলকহল যেনেকে ধৰি লওক ডি এডিকশ্যন অফ এলকহল বা যিটো ট্ৰিটমেণ্ট আছে যে এলকহল সুৰা এৰোৱা বা মদ এৰোৱা, সেইটো তাত কৰি যিটো আমাৰ বৰ্তমান চলিছে ড্ৰাগছ বা অপিয়ড ডেৰাইভেটিভ, সেই তাৰ ট্ৰিটমেণ্টটো বহুত বেছি কষ্টকৰ। কথাৰ কাৰণে দুটা কথাৰ কাৰণে, যে এলকহল বাদ দিয়াটো যিমান কঠিন তাতকৈ ড্ৰাগছ বাদ দিয়াটো বহুত বেছি কঠিন। কাৰণ এইটোৱেই যে যিটো উইথড্ৰল চিমটমছ হয় অপিয়ডৰ, সেইটো মানে যে এজন মানুহে এজন ড্ৰাগছ ব্যৱহাৰ কৰিছে, ফটকে ড্ৰাগছটো এৰি দিয়াৰ পিছত যিটো শাৰীৰিক সমস্যা হয় সেইটো আনবিয়াৰেবল হয়। যিসকল মানুহে যিসকল পৰিয়াল মানে পৰিয়ালে ভুক্তভোগী হয় তেওঁলোকৰ মানে আপুনি বৰ্ণনা কৰিব নোৱাৰে তেওঁলোকৰ কণ্ডিশ্যনটো কেনেকুৱা হয়। তাৰমানে যিজন ব্যক্তি ড্ৰাগছ আসক্ত হয় তেওঁ নিজেও এৰিব বিচাৰে, কিন্তু উইথড্ৰল চিমটমছ লোৱাৰ কাৰণে তেওঁ এৰিব নোৱাৰে। ঠাণ্ডা গৰম লাগে, গাৰ বিষ, নাক চকুৰ পানী ওলায়, টোপনি নহয়, লেট্ৰিন নহয়, পেচাব নহয়, ভোক নালাগে, বমি হয়, মানে বহুত ধৰণৰ মানসিক মানে শাৰীৰিক সমস্যা। গতিকে যদি আপুনি প্ৰথম কথা হৈছে কি, তেওঁলোকে নিজে আগবাঢ়ি আহে ট্ৰিটমেণ্টৰ কাৰণে, কিন্তু তেওঁলোকৰ যিজন ব্যক্তি আসক্ত তেওঁৰ নিজৰ মনোভাৱৰ লগতে পৰিয়ালৰ ছাপৰ্ট বহুত দৰকাৰী, লগতে সমাজৰ ছাপৰ্ট বা এন জি অ' বা যিকোনো আপোনাৰ ছেক্টৰ বা ৰিহেবিলিটেশ্যন চেণ্টাৰ তেওঁলোকৰ ছাপৰ্ট খুব বেছি দৰকাৰী। গতিকে আপুনি যদি সুধিছে মই ক'ব বিচাৰিম যে ইয়েছ, আসক্তিটো এটা মানসিক বেমাৰ, ইজ এ চাইকিয়াট্ৰিক ইলনেছ। ঠিক আছে, এটা ফোন কল আহিছে, সেই ফোনটো লৈ লওঁ। হেল্ল', আপুনি কোনে কৈছে? হয়, মই নলবাৰীৰ পৰা কৈছো, অমূল্য ডেকা হয়। হয় কওকচোন। মোৰ ডাঙৰটোৰ ল'ৰা 8 বছৰ বয়সতে থাইৰয়ডৰ থাইৰয়ড হৈছিলে,
থাইরোনম চলি আছে 12.5 মোস্ট লাইকলি এইটো সাবক্লিনিকেল হাইপোথাইরয়ড, মানে হাইপোথাইরয়ডতো দুটা ক্যাটেগরি থাকে, এটা হাইপোথাইরয়ড ওয়ার্ড মানে যত আপনার টিএসএইচ মোর দেন 10 থাকে বা আওয়ার সিমটম থাকে, আর এটা হল সাবক্লিনিকেল মানে যত আপনার টিএসএইচ ভ্যালু জাস্ট নর্মালতকে অলপ উপরত থাকে, ধর লোক 7 বা 8, আর তাতে আপনার থাইরোনম স্টার্ট করে দিয়া গেল। তো যদি আপনার লাস্ট 4 ইয়ার্স পর 4 বছর পর 12.5 যদি চলি আছে, মোস্ট লাইকলি সাবক্লিনিকেল হাইপোথাইরয়ড হবো পারে। তাতে আপনি এবার 3 মান্থ এইটু মেডিসিন বন্ধ করে পেলায় মানে এবার তো ডক্টর তাত যাব লাগবে, নিজে নিজে নকরিব। যদি আপনার আমার তাত আহে, উই ক্যান ট্রাই 3 মান্থ অফ করে দিম, আর তারপর চাম যে থাইরয়েড ফাংশন কেনকা হয়, বাড়ি গিয়ে থাকে না কোনো স্টেবল থাকে, যদি বেশি বাড়ি গিয়ে থাকে মোর দেন 10 যদি যায় মানে অল্প রিকোয়ারমেন্ট লাগবে। আর যদি ধর এটা টিএসএইচ আছে 3 বন্ধ করার পাছত 3 মাস পাছত যদি ধর আপনার টিএসএইচ থাকে 5 মানে রেঞ্জতে আছে, তেতিয়া মানে থাইরয়েড মানে লাইফ লং নালাগে। এইটো মানে মোস্ট কমন কোয়েশ্চন, সবে মেইনলি ফিমেলসত বেশি হয়, লেডিজত হাইপোথাইরয়েড বেশি হয়, আর সবে এইটো কোয়েশ্চন সোধে যে এইটো এবার যে স্টার্ট করা গল থাইরয়েড মেডিসিন, এটা কি লাইফ লং লব লাগিব? সো ইয়াতে আপনার বুঝব লাগবে যে ফার্স্ট ডায়াগনোসিসটো হয়ে লব লাগে, ওভার্ট হাইপোথাইরয়েড না সাবক্লিনিকাল হাইপোথাইরয়েড। ওভার্ট মানে যেতিয়া আপনার থাইরয়েড ধরা পড়েছিল তেতিয়া আপনার ওভার্ট সিমটমস অফ হাইপোথাইরয়েড আছিল, যেনে কি ফ্যাটিগ, স্লিপনেস, জয়েন্ট পেইন, সোয়েলিং, মানে এইবিলাক যে প্রবলেম হয়, ভাগর লাগি থাকে, বিক সিক হয়ে থাকে, আঁঠু বিক, জয়েন্ট পেইন, সোয়েলিং হয়ে থাকে, যদি ওভার্ট সিমটমস থাকে তেতিয়া, আর টিএসএইচ যদি খুব বেশি থাকে মোর দেন 10, আর যদি থাইরয়েড কিবা সোয়েলিং থাকে মানে মোস্ট লাইকলি দীঘলীয়া ট্রিটমেন্ট লাগবে। আর আর নেক্সট আর এটা হয় সাবক্লিনিকাল হাইপোথাইরয়েড, যত আপনার সিমটমস ইমান বেশি না থাকে, জাস্ট মাইল্ড ফেটিক বা অল্প ভাগর লাগে, আর টিএসএইচ জাস্ট রেঞ্জতকে অল্প বেশি, ধর 6, 7 বা 8, আর আপনার থাইরয়েড গ্ল্যান্ড সোয়েলিংও যদি নাই আর ইমান বেশি সিমটমস নাই, সেই ক্ষেত্রে আমি উই ক্যান জাস্ট মানে আমি কি করো 3 মাহর থাইরয়েড ট্রিটমেন্ট দিয়ে দিই, লো ডোজ 12.5 to 25 মাইক্রোগ্রাম, কিছুমানও 50 মাইক্রোগ্রামও দিবলগা হয়। তো সেইটো দিয়ে আমি চাওঁ যে সিমটমস ইম্প্রুভ হয়েছে না হওয়া নাই, টিএসএইচ কমেছে না কমা নাই, যদি কমে যায় তারপর আমি এবার বন্ধ করে ট্রাই করে চাওঁ যে 3 মাহ আর বন্ধ করে দিও। তেখেতক মানে কনভিন্স করাবলে অল্প টান হয়, সবর হেৰি থাকে যে এবার মোৰ থাইরয়েড হল এইটো লাইফ লং ঔষধ খাবই লাগিব, হেনেকুৱা নহয়। ঠিক আছে, কিন্তু এটা শিশুর ক্ষেত্রে যেহেতু হয়েছে 8 বছর পর এটালকে তো মেডিসিন লই থাকিবলগিয়া হয়েছে, না এটা 12.5 লো ডোজ চলি আছে, ওয়ান্স এবার চাব লাগিব, ইনিশিয়াল টিএসএস চাব লাগিব। আমি কওঁ যে যেতিয়া আপনার ফার্স্ট থাইরয়েড ডিটেক্ট হয়েছে সেই যেটো রিপোর্ট আছে টিএসএস রিপোর্ট, আইডিয়ালি 2 বার করব লাগে, মানে এটো তো ডায়াগনোসিস যদি হাইপোথাইরয়েড হয় লাইফ লং ট্রিটমেন্ট কিছুমানৰ দিবলগা হয়, তো সেই যেটো রিপোর্ট সেইটো লেমিনেট কৰি থব লাগে যদি আপনার টিএসএস খুব বেশি আছে, আর যদি টিএসএস ফার্স্ট রিপোর্ট যদি ধরো 6 বা 7 আছে, মেবি বিকজ অফ কিবা এক্সিডেন্ট কৰিছিল সেই সময়ত অলপ মানে ডিরেঞ্জমেন্ট হবো পারে, তো সেই ক্ষেত্রে লাইফ লং নালাগে, শর্ট টার্ম দিলে হয়ে যায়। কিছু পেশেন্ট ডিপ্রেসিভ ফিচার্স লো আহে, তেখেতর টিএসএস 6 বা 7 থাকে, সেই ক্ষেত্রে আমি লাইফ লং নিদিও, জাস্ট 3 মান্থ ট্রায়াল দিও, 3 মান্থ থাইরয়েড যদি টিএসএস কমে যায়, ডিপ্রেসিভ যেটো সিমটম সেটো কমে যায়, আমি মানে সুইচ অফ করে লোম। অর্থাৎ তেলকে এটা আবার টেস্ট বা এটা রি চেকআপৰ হয়তো এটা প্ৰয়োজন হৈ পৰে আহি পৰিছে। লগতে আমি আপোনালোকক কওঁ, এওঁলোকক যদি আপোনালোকে সাক্ষাৎ কৰিব বিচাৰে 9287957337, আৰু ফিটে হেলথ ইনিচিয়েটিভৰ যিটো প্ৰতিষ্ঠান দিছপুৰৰ লাষ্ট গেটত অৱস্থিত তালৈ আপোনালোকে আহিব পাৰে, আৰু এবাৰ চেক আপ কৰি চাওক, যদিহে তেওঁৰ প্ৰয়োজন ঔষধৰ তেতিয়াহ'লেতো হয়তো খায়ে থাকিব লাগিব, নহলে হয়তো বেলেগ সমিধানো ওলাব পাৰে। গতিকে আপোনালোকে চিকিৎসকক এপ্ৰোচ কৰক, তেওঁলোকৰ কাষলৈ আহক। এই মুহূৰ্ততে আন এটা ফোন কল আহিছে, সেইটো লৈ ল'বলৈ বিচাৰিছো। হেল্ল', আপুনি কোনে কৈছে? মাজে মাজে কেতিয়াবা মোৰ মানে দেহাটোত মানে মাজে মাজে কেতিয়াবা কামোৰ হয়, মানে এনেকুৱা চিকিৎসকে কামৰ মাৰ দিয়ে, আৰু কেতিয়াবা ছালটো মানে
কাটো কিবা সিজায় কেতিয়াবা ইনসুলিনটো মই লৈ আছো সাত বছৰ হল সেইটো হব পাৰে মানে চুগাৰ পেচেণ্টৰ এনেই স্কিন প্ৰব্লেম স্কিন ইনফেকচন বা এলাৰ্জি হোৱাৰ চান্সেছ বেছি থাকে আৰু কিছুমানৰ মানে এইটো বেছি হয় এইটো আপোনাৰ এবাৰ চাব লাগিব যে আপোনাৰ যিটো হৈ আছে নাৰ্ভ ৰিলেটেড হৈ আছে না স্কিন এলাৰ্জি ৰিলেটেড হৈ আছে আৰু যিটো আপুনি ইনচুলিন লৈ আছে আপুনি ক'লে যে আঠ বছৰ পৰা লৈ আছে জাষ্ট মই জানিব খুজি আছো যে কিমান ড'জ লৈ আছে ল' ড'জ না হাই ড'জ যদি হাই ড'জ লৈ আছে আমি ট্ৰাই কৰিম কিমান কম ড'জ আনিব পাৰোঁ প্লাছ কিবা মেডিচিন লৈ আছে নেকি আৰু যিটো আপোনাৰ মাজে মাজে গাত কিবা ক্ৰেম্প নিচিনা বা সেইটো হয় এইটো মাস্কুলোস্কেলেটাল প্ৰব্লেমো হ'ব পাৰে বা নিউৰলজিকেল চুগাৰ পেচেণ্টৰ কিছুমান কমপ্লিকেশ্যন বহুত কমন হয় যেনেকে নিউৰোপেথী ভৰি হাত ঝিনঝিন জ্বলা পৰা নামনেছ অৱচ হৈ যোৱা প্লাছ কিডনী প্ৰব্লেম এনেতো কিডনী প্ৰব্লেম হয় চবেই জানে কিন্তু ষ্টাৰ্টিঙত কি হয় মানে আপুনি চাব পেচাব কৰোঁতে ফেনা ফেনা ওলাই আছে মানে ষ্টাৰ্ট হৈ গ'ল কিডনী প্ৰব্লেম প্লাছ চকুত অলপ প্ৰব্লেম হ'ব পাৰে কিছুমানৰ ছানি প্ৰব্লেম হয় মানে ছানি কেটেক যিটো হয় এইটো যিটো এজত আহিব লাগে তাৰ আগতে আপোনাৰ ছানি ডেভেলপ হৈ গ'ল বা ৰেটিনোপেথী সেইখিনি প্ৰব্লেম জানি থ'ব লাগে প্লাছ চুগাৰ মানে ডায়েবেটিছ যিকোনো আপোনাৰ বডি ছিষ্টেমক এফেক্ট কৰিব পাৰে ইনফেক্ট ডায়েবেটিছ মে কজ ইনফাৰ্টিলিটি ইৰেক্টাইল ডিছফাংচন যিটো আজিকালি বহুত কমন বহুত পেচেণ্ট আহে কয় যে আমাৰ সেইটো প্ৰব্লেম আছে ডায়েবেটিছ ফৰ লাইটাছ লাষ্ট এইট ইয়াৰ টেন ইয়াৰ মেডিচিন লৈ আছো আৰু আমাৰ সেইটো পাৰ্চনেল কিবা প্ৰব্লেম হৈ আছে তো সেইখিনি প্ৰব্লেম হ'ব পাৰে প্লাছ তেওঁ যিটো ক'লে আপুনি যিটো ক'লে স্কিনৰ এলাৰ্জি হ'ব পাৰে আৰু নাৰ্ভৰ প্ৰব্লেম ডায়েবেটিছ পেচেণ্টৰ বহুত কমন হয় ঝিনঝিন জ্বলা পৰা তো সেইটো হ'ব পাৰে এবাৰ এক্সামিন কৰিব লাগে আচলতে ডায়েবেটিছটো বেছি হৈ যোৱাৰ কাৰণে তেনেকুৱা সমস্যাবোৰ হয়নে বহুত দিন ধৰি দেহত সেই মধুমেহ থকাৰ কাৰণে হাই মানে আনকণ্ট্ৰল চুগাৰ প্লাছ ডিউৰেশ্যন দুটাই ইম্পৰ্টেণ্ট যদি বহুত দিন ধৰি এখেতৰ এইট ইয়াৰ্ছ পৰা ডায়েবেটিছ আছে সেইটো চুগাৰ চাব লাগিব কিমান আছে এইচ বি এম চি কণ্ট্ৰল ঠিক আছে নে নাই যদি আনকণ্ট্ৰল চুগাৰ থাকে মানে সেইটো নহয় যে আপুনি ইনচুলিন লৈ আছে মানে ডায়েবেটিছ ঠিক হৈ যাব ইনচুলিন লোৱাৰ পাছতো আপোনাৰ যদি ড'জ ভালকৈ আপুনি লোৱা নাই যদি চুগাৰ বেছি বা ল' আছে ইন আপোনাৰ কেছত যদি বেছি আছে তেতিয়া আপোনাৰ সেইখিনি প্ৰব্লেম হ'ব পাৰে ঠিক আছে আমি ডক্টৰ পংকজ পাটাউৰী লগতে ডক্টৰ জ্যোতিৰ্ময় দাস দুয়োগৰাকীৰ সৈতে কথা পাতি যাম কিন্তু এই মুহূৰ্তত পুনৰ সময় হৈছে খন্তেক বিৰতি गोल्डी हिंग का तड़का लगे तो सभी दबा के खाते हैं गोल्डी हिंग कण कण में जान सनसिल्क पिंक सुली देखा ठेक सुली रे परिचय गढ़क ठेक सुली रे सौंदर्य सजाओ ठेक सुली रे सकलो हेयर स्टाइल सम्भव एटकाते सनसिल्क पिंक चिकेन लॉन्ग जो आसे केराटिन योगर्ट जारे सुली देखा जाए ठेक सनसिल्क शैम्पू मात्र एटकात আপোনাৰ কাপোৰৰ বাবে ফ্রেঞ্চ পাৰফিউমৰ সুগন্ধ কমফৰ্ট পাৰফিউম ডিলাক্স আপোনাৰ চুলি কেতিয়া আটাইতকৈ ঘন আছিল যেতিয়া মোৰ আইতাই মোৰ চুলি যত্ন লৈছিল তেতিয়া চুলি কম ছিগিছিল ছিগা চুলি হল ডেমেজৰ চিন ডাভৰ নিউট্ৰিলক চিৰমে পুষ্টিজ আছে আৰু চুলি ছিগা 98% কম কৰে এতিয়া চুলি দেখা যাব ঘন আকৌ মাত্ৰ 2% ঘুটনা কন্ধা য়া কমৰ চাহে জেসা হো দৰ্দ ডক্টৰ অৰ্থো আপকো দেতা হে দৰ্দ সে পুৰি আজাদী য়ে কোই টেম্পৰৰী পেইন কিলৰ নাহি আয়ুর্বেদিক ঔষধি ভিভেল এলোভেরাত আছে প্রাকৃতিক এলোভেরা আর ভিটামিন ইর হট গুণ ই সাল খনক করে তুলে কোমলত কয়ো কোমল ভিভেল এলোভেরা আজি পটলাক আটাই কি রান্ধি আনিছে মই সিহঁতক ম্যানেজ করে আছো তুমি রন্ধাটো রান্ধা বিভিন্ন মচলাৰ এক ধুনীয়া মিশ্ৰণ যেনে গোন্ধ তেনে সোৱাদ চিক্ৰেটটো কি চানৰাইজ চিকেন কাৰী মচলা অকণমান দিলেই কেবা চানৰাইজ চিকেন কাৰী মচলা ৰন্ধা কৰি তোলে স্পেচিয়েল পকা চুলি সেই লাষ্ট টাইমত দিয়া শ্বেম্পু কালাৰটো দিয়া না সেই 15 দামৰ গোদৰেজ চেলফি নহয় সেই যে চুলি সফট আৰু শাইনি দেখাইছিল 15 এইটো গোদরেজ সেলফি শ্যাম্পু হয় কালার 5 মিনিটতে চুলি দেখা যাব ন্যাচারাল ব্ল্যাক আর শাইনিয়ার গ্রেট হেয়ার স্যার গোদরেজ সেলফি মাত্র 15 স্যার টার্গেট ফাউন্ড এজেন্ট
What's he wearing? Blue jeans, black jacket. Jacket looks premium, sir. Soft, cozy, durable. Banda ekdam sexy lag raha hai, sir. Agent, focus. Jeans ke bare mein batao. Beautiful blue denims. Rugged fabric. Price pata karo. Go, go, go. Kitne mili? Kya? Jacket. 6,000. 600? Kahan se? Meesho se. Impossible. Sir, Meesho seedha factory se bhijwata hai. It's possible. Well done, agent. Thank you, boss. Sahi quality, sahi price. No, I am Meesho. মোর সকুচুরি হল মোর পাখি ল্যাকমি আইকনিক কাজল এতিয়া টু টাইমস ডার্কার গার্লস ব্যাট উইংস আর দ্য নিউ ক্যাট আইস ফ্যাশনের পরি পরি ডরে পাখি দ্য বাটারফ্লাই এফেক্ট অ্যাট্রাক্ট ডিস্ট্রাক্ট মোর সকুচুরি হল মোর পাখি ল্যাকমি আইকনিক 24 আওয়ার্স অফ স্লে মিট্টি কি খুশবু Hey, कहाँ खो गए कपड़े भीग गए तो क्या सूखेंगे नहीं अच्छा फिर क्या होगा फिर सीलन की गंदी बदबू आएगी नहीं ओनली कम्फर्ट की खुशबू सीलन की बदबू हटाने के लिए डिटर्जेंट काफी नहीं कपड़े महकाओ कम्फर्ट से बारिश आहा कम्फर्ट की खुशबू ओहो कम्फर्ट मोर जीवन और शो मैं हलु शो स्टॉपर কিন্তু মোৰ বাবে নো হেভি মেকআপ মাত্র ল্যাকমি সিসি ক্রিম ইয়াত আছে ভিটামিন বি থ্রি স্কিন কেয়ার আৰু লাইট ফাউণ্ডেশ্যন ফৰ শ্ব' ষ্টপিং স্কিন প্ৰতিদিনে ল্যাকমি সিসি ক্রিম পুনৰ উভতি আহিছো খন্তেক বিৰতিৰ পিছতে আপোনালোকে চাই আছে হাৰ্বাৰ ভিটে হেল্থ ইনিচিয়েটিভ প্ৰেজেন্স ডক্টৰ স্লাইভ আৰু ডক্টৰ স্লাইভত আমি দুগৰাকী জ্যেষ্ঠ চিকিৎসকৰ সৈতে কথা পাতি আছো এগৰাকী হৈছে ডক্টৰ পংকজ পাটাউৰী এণ্ড্ৰকিনলজি বিভাগৰ তেওঁ জ্যেষ্ঠ চিকিৎসক লগতে আছে ডক্টৰ জ্যোতিৰ্ময় দাস মনোৰোগ বিশেষজ্ঞ তেওঁ আমাৰ সৈতে কথা পাতি আছে মই এবাৰ ডক্টৰ জ্যোতিৰ্ময় দাস আপোনাৰ কাষলৈ যাবলৈ বিচাৰিছো কভিডৰ পিছৰ যিটো পৰিস্থিতি আমি দেখিছো চাইল্ডহুডৰ বা শৈশৱকালত যিখিনি সময় আমি পাৰ কৰিছিলো আগৰ দিনত কভিডৰ পিছত আজিকালি শিশুসকলে কিন্তু বেলেগ ধৰণে সময়বিলাক পাৰ কৰিবলৈ বাধ্য হৈ পৰিছে মোবাইলটোৰ ক্ষেত্ৰত তেওঁলোক ইউজটো হৈ গ'ল মোবাইলটো নহলে এতিয়া তেওঁলোকে ভাতো নাখায় একো নকৰে আৰু এনেবোৰ কাৰণতেই দেখা গৈছে চাইল্ডহুডতে বিভিন্ন ধৰণৰ সমস্যাই তেওঁলোকক ভাৰাক্ৰান্ত কৰে যাৰ বাবে পৰিয়ালৰ লোক বা অভিভাৱকসকল অসুবিধাত পৰিবলগীয়া হয় কেনেকুৱা ধৰণৰ মূলত সমস্যাসমূহ শিশুৰ হ'ব পাৰে সেইখিনি যদি বুজাই দিয়ে প্ৰথমতে কভিড-19 আহিছিলে 2020 চনত লকডাউন হল তো লকডাউন এটা নিউ কনসেপ্ট আছিল মানে আমাৰ এই যিটো জেনেৰেশ্যন মানুহে জীয়াই আছে বা লক দোজ হু আৰ বৰ্ণ ইন 1950s and 1960s তেওঁলোকে কেতিয়াও ফুল লকডাউন কি বস্তু দেখা নাছিলে ইয়াৰ আমি যদি হিষ্ট্ৰীত চাওঁ লাষ্ট লকডাউন আছে 1918 চনত আজিৰ পৰা 100 বছৰ আগতে তো লকডাউন হোৱাৰ লগে লগে কি কমপ্লিট লকডাউন মানে মানুহ কোনো ওলাব নোৱাৰে কোনো কাৰো লগ ধৰিব নোৱাৰে গৃহবন্দী তো আমি যদি কওঁ আপুনি যদি কৈ যাব চহৰৰ অঞ্চলৰ যিখিনি ল'ৰা ছোৱালী তেওঁলোক ধৰি লওক আগতে কেনেকুৱা হয় এটলিষ্ট কোনোবা কাৰোবাৰ ঘৰত যায় পাৰ্কত খেলিব যায় যিখিনি গাঁৱৰ ল'ৰা ছোৱালী তেওঁলোকতো বেছি বাৰ ফ্ৰী ধৰক বেছিকে বন্ধু বান্ধৱ পায় বা ফুৰিবলৈ খেলিব বেছি মুকলি পৰিৱেশ পায় কিন্তু সকলোৱে বন্ধ হৈ যোৱাৰ পিছত যিহেতু এটা অনিৰ্দিষ্ট কালৰ লকডাউন আছিলে এনেকুৱা নহয় যে এমাহৰ লকডাউনটো আছিল তাৰপিছত সকলো খুলি গৈছে লকডাউন লাহে লাহে বাঢ়ি গৈছে বিকজ কভিড-19 বহুত বেছি ভয়াৱহভাৱে বাঢ়ি গৈছিলে গতিকে তাৰ যিটো আমি প্ৰিভেণ্টিভ মেজাৰ হিচাপে লকডাউনটো দিয়া হৈছিলে দিয়াৰ লগে লগে ঘৰত মানুহে কি হল অকল টিভি আৰু মোবাইল কাৰণ আজিকালি কি হয় চব যৌথ ফেমিলিটো নাই চব ছিংগল ফেমিলি হয় অকল মাক দেউতাক আৰু ল'ৰা ছোৱালী ইমানে আগতে যেনেকে গ্ৰেণ্ড ফাদাৰ মা ককা দেউতা আইতা খুৰা পেহা চব একেলগে আছে সেইটো বস্তু নাই গতিকে হাজবেণ্ড ৱাইফ ল'ৰা ছোৱালী ইমানে ফেমিলি কি হল তেওঁলোকে যদিও যিখিনি হাজবেণ্ড ৱাইফ বা মা দেউতাকে যিখিনি পাই ল'ৰা ছোৱালীক টাইম দিছে বা খেলিছে এটা সময়ত তেওঁলোকৰ ভাগৰ লাগি যায় গতিকে মোবাইলটো ল'ৰা ছোৱালীক দি পেলাই বা টিভিটো সময়ত দি পেলাই মানে টাইমটো হয় এতিয়া কি 24 আৱাৰ্ছত কি হয় এতিয়া মানে যিহেতু লকডাউন কাম বাহিৰত যোৱা কোনো কামেই নাই গতিকে খোৱা টোপনিৰ পৰা যিটো টাইম থাকে গধূলি 10টা ৰাতি শুই গ'ল ৰাতিপুৱা 6টাত উঠিল সেই টাইমটো নোহোৱাই গ'ল প্ৰথমতে কেতিয়া হয় কেতিয়া উঠে কাম নাই বিকজ 24 আৱাৰ্ছটো বন্ধ হয় ঘৰতে থাকিবলৈ চব যিসকল বাচ্চা আছিলে ফৰ এক্সাম্পল যাৰ এজ বিলাক আছিলে আপোনাৰ বিটুইন 3 to 8 years of age যিখিনি ল'ৰা ছোৱালী আছিলে যাৰ ব্ৰেইনলা বহুত বেছি ডেভেলপিং আছিলে যে মোবাইলটো বেছিকৈ চোৱাৰ ফলত কি হয় তেওঁলোকৰ মোবাইলত ডিপেণ্ডেঞ্চ মানে ধৰক ভাতটো খাওঁতে মোবাইলটো লাগিবই মানে মোবাইল নহয় ধৰক কাম একো নকৰে আৰু মোবাইলটো বেছি বাঢ়ি গ'ল দ্বিতীয়তে আপোনাৰ ধৰক যিখিনি অলপ বেছি মানে এডলেচেণ্ট গ্ৰুপৰ ল'ৰা ছোৱালী 10 to 18 years বা 20 years যে অনলাইন ক্লাছ বিলাক ষ্টাৰ্ট হ'ল যে মেক্সিমাম ক্লাছ অনলাইন হ'ল অনলাইন ক্লাছ কৰোঁতে গৈ যেতিয়া এটা স্ক্ৰীণৰ প্ৰতি এডিকশ্যন এটা হ'ল বিকজ অনলাইন ক্লাছটো কৰাৰ লগতে তেওঁলোকে বিভিন্ন ইনষ্টাগ্ৰাম হওক ফেচবুক হওক বা ইউটিউব হওক মই এইটো কোৱা যায় সেইটো বেয়া কিন্তু
অত্যাধিকভাৱে ইউজ কৰা হল, যি চাব নোৱাৰা বস্তু কিছুমানৰ চোৱা আৰম্ভ হল, তো তাৰ শক্তিটো বাঢ়ি গল। তো এজে হল যেতিয়া কভিডৰ মূলটো খুলিলে, ফৰ এক্সাম্পল এটা আপোনাৰ সৰু এক্সাম্পল দি আছো, অনলাইন এক্সাম বহুত হল যেতিয়া কভিডৰ আছিল 2020-21 দুবছৰ অনলাইন এক্সাম বহুত হৈছিলে, মেট্ৰিক এক্সামো ভালকে হব নাপাইছিলে সেইখিনি মই। সো অনলাইন এক্সাম দিওঁতে এনেকুৱা হল যে ল'ৰা ছোৱালীয়ে অফলাইন এক্সাম দিবলৈ মানে ভয় খোৱা হল, মানে অনলাইনটো দিয়াটো ইজি আছিলে, কোনোবাই মানে যিখিনি পাৰে বাহিৰৰ পৰা হেল্প কৰি দিলে কিছুমান পৰীক্ষা লিখিব পাৰিছিলে, অফলাইন মানে ৰিটেন এক্সাম দিবলৈ ল'ৰা ছোৱালী ভয় খোৱা হল, যদি ডাঙৰ ল'ৰা ছোৱালীৰ কথা কৈছো। আৰু সৰু ল'ৰা ছোৱালী কেনেকুৱা, যিবিলাক দুবছৰ তিনি বছৰ ল'ৰা ছোৱালী ইমান বেছিকে মোবাইল চলে, ইমান বেছিকে তেওঁলোকে স্ক্ৰীণৰ প্ৰতি আসক্ত হল, যে ছচিয়েল যিটো ইউনো ইণ্টাৰপাৰ্চনেল যিটো কমিউনিকেশ্যন থাকে, আপুনি নাম দি মাতিলে ৰেছপণ্ড নকৰা হল, অলপ মাইল্ডলি অটিষ্টিক চিম্পটম বুলি আমি কওঁ, সেইবিলাক বুকত দেখা যায়। কিন্তু দেট ইজ নট কল, এইটো নুবুজায় যে টিভি চালে বা মোবাইল চালে কাৰোবাৰ অটিজম হৈ যাব, কিন্তু যে চিম্পটমছবিলাক মানে অটিজমৰ নিচিনা অলপমান মিল্ক হোৱা ধৰণৰ হল। পিছত দেখা গল যেতিয়া যিবিলাক সেইবিলাক সেইসকল ল'ৰা ছোৱালীয়ে যিবিলাক অটিজমৰ নিচিনা চিম্পটম দেখুৱাইছিলে বেছিকে স্ক্ৰীণ বা মোবাইল ইউজ কৰাৰ কাৰণে, সেইসকল যে স্ক্ৰীণটো টাইমটো একদম বন্ধ কৰি দিয়া গল, উইদিন 2-3 মাহ সম্পূৰ্ণ আগৰ দৰে অৱস্থালৈ ঘূৰি দেখা যায়। চ' এজ এ হল বিকজ অফ দ্য লকডাউন, কভিড লকডাউন মানে মানসিকভাৱে বহুত এফেক্ট হৈছে ল'ৰা ছোৱালীবিলাকৰ ক্ষেত্ৰত, বিকজ তেওঁলোকে যিটো এটা নৰ্মেল এটা ডেইলি ৰুটিন, স্কুলত যায়, টিউচনত যায়, ঘৰত আহে, খেলিবলৈ যায়, কেতিয়াবা ভেকেশ্যন পালেহে বাহিৰলৈ যায়, ফুৰিবলৈ যায়, মাজত অলপ ফুৰিবলৈ যায়, বা টাইমটো পালে কেতিয়াবা মোবাইলটো চায়, সেইবিলাক সকলো বস্তু চেঞ্জ হৈ পেলাই যে কমপ্লিটলি মোবাইল এণ্ড টিভি, ক্লাছবিলাকো অনলাইন, এণ্টাৰটেইনমেণ্ট অনলাইন, এভৰিথিং অনলাইন। চ' আৰু টাইমটো বাঢ়ি গল, যি হ'লে 10-15 মিনিট আধা ঘণ্টা চাই তেওঁলোকে 10-12 ঘণ্টাকে ইউজ কৰা হল। চ' এজ এ হল যিটো ইণ্টাৰনেট এডিকশ্যন, গেমিং এডিকশ্যন অলছো বহুতখিনি বৃদ্ধি পাইছে কভিড। এতিয়া এনেকুৱা পৰিস্থিতিত পেৰেণ্টছৰ দায়িত্ববিলাক এতিয়া কেনেকুৱা হোৱাটো উচিত, আৰু পিছত যিটো এডিকশ্যনৰ কথা কোৱা হৈছে মোবাইল টিভিৰ, ইয়ে গৈ এটা নেগেটিভ ইম্পেক্ট পেলাব নিশ্চয়, আৰু মনৰ যিখন পৃথিৱী অকণমানি ল'ৰা ছোৱালীসকলৰ, তেওঁলোকৰ তাত কি প্ৰভাৱ পৰিব আগন্তুক দিনত বা ভৱিষ্যতৰ দিনত? প্ৰথমতে হৈছে কি, আপুনি যদি পেৰেণ্টছৰ যিখিনি দায়িত্ব বুলি কয়, পেৰেণ্টছৰ দায়িত্ব ইমানখিনি হয় যে ল'ৰা ছোৱালী যিমানখিনি তেওঁলোকে ফিজিকেলি টাইম দিব পাৰিব লাগে। আজিকালি ধৰক পেৰেণ্টছ দুজনে কামত ওলাই যায়, তেওঁলোকে ব্যস্ত থাকে, বাট যিখিনি সময় তেওঁলোকে পায় বহুত ক্ষেত্ৰত দেখা যায় পেৰেণ্টছবিলাকে নিজে মোবাইললৈ ব্যস্ত হৈ থাকে, মানে শিশুজনক টাইমত দিবলৈ টাইম নাপায়, গতিকে সেইটো বাদ দি যিমানখিনি সময় পায় ফিজিকেলি ল'ৰা ছোৱালীক দিব লাগে প্ৰথম কথা। দ্বিতীয় কথা, আপুনি যদি ক'লে যে মোবাইল বা এক্সেচিভ টিভি ইউজৰ কাৰণে বা লেপটপ ইউজৰ কাৰণে বিভিন্ন ধৰণৰ মানসিক বেমাৰ হ'ব পাৰে। আপুনি এতিয়া মোৰ এজন শিশু এজন আহিছে, তেওঁ 11 বছৰ বয়স, তেওঁ গোটেই দিনটোত মাত্ৰ 2 ঘণ্টা শুৱে আৰু 22 ঘণ্টা তেওঁ গেম খেলে। আজিকালি ফ্ৰী ফায়াৰ আছে, পাবজি আছে, মোবাইল গেমিং যিটো এডিকশ্যন সেইটো বহুত হাই লেভেলৰ এডিকশ্যন হয়, নহ'লে খিংখিঙীয়া হৈ যায়, পঢ়া শুনাৰ প্ৰতি কোনো ধাউতি নাথাকে, টোপনি কমি যায়, খোৱা বোৱা কমি যায়, ছচিয়েল নহয়, মানে এণ্টি ছচিয়েল হোৱা ষ্টাৰ্ট হৈ যায়। চ' ফেমিলি মেম্বাৰৰ কাৰণে বহুত ডাঙৰ এটা সমস্যা হৈ যায়। গতিকে মই ক'ব বিচাৰিম যে যিটো স্ক্ৰীণ টাইম হয় মোবাইল বা লেপটপ হওক, একদম লিমিটেড ৰাখক, ফিক্সড টাইম ৰাখক, লিমিটেড ৰাখক। এইটো কথা পৰিয়ালৰ সকলো মানুহে, ল'ৰা ছোৱালী হওক, মাক দেউতাক, সকলোৱে ঘৰৰ মেম্বাৰবিলাক মিলি যে তুমি এইখিনি সময়ৰ পৰা এইখিনি সময়ত তুমি মোবাইলটো বা লেপটপটো ইউজ কৰিব পাৰিবা, আৰু তাৰপিছত কিন্তু নোৱাৰিবা, সেইটো ষ্ট্ৰিক্ট হ'ব লাগিব। আৰু আৰম্ভণিটো যদি ষ্ট্ৰিক্ট হয় তেতিয়ালৈকে পিছলৈকে এই বিষম পৰিস্থিতিবিলাক হোৱাৰ আশংকাটো কমি যায়। ঠিক আছে, এইবাৰ ডক্টৰ পংকজ পাটাউলী আপোনাৰ কাষলৈ গৈছো। থাইৰয়ড ডায়েবেটিছৰ কথা আমি বুজিলো, কি ধৰণে হয় বা লক্ষণবিলাক বা ইয়াৰ ফলত কি কি হ'ব পাৰে সেইখিনি আমি বুজিছো, আৰু যিহেতু ছাইলেণ্ট কিলাৰ বুলি কোৱা হয়, দীৰ্ঘদিনে দেহত থাকিলে কিন্তু ভয়ংকৰ হৈ যাব পাৰে আৰু লাইফ লং মানুহক মেডিচিনো প্ৰয়োজন হৈ পৰে, গতিকে তেনেকুৱা অৱস্থাত কি হ'ব পাৰে, লগতে মেনেজমেণ্টৰ যিটো ষ্ট্ৰেটেজি এই দুয়োবিধ ৰোগৰ ক্ষেত্ৰত, সেই বিষয়টো কওকচোন অকণ। প্ৰথম ডায়েবেটিছ বিষয়ে অলপ কম, ডায়েবেটিছ টাইপ 1 আৰু টাইপ 2 যিটো কমনলি আমি পাওঁ, মেইনলি টাইপ 2 আমি পাওঁ, টাইপ 1 টাইপ 2 কি হয়, টাইপ 1 মানে কি হয়, তাতে আপোনাৰ বডিত যিটো ইনচুলিন চিক্ৰিট কৰিব লাগে, পেনক্ৰিয়াছ আমাৰ এটা গ্লেণ্ড থাকে, পেনক্ৰিয়াছ তাৰ পৰা ইনচুলিন চিক্ৰিট হয় পিটা চেলৰ পৰা, সেইটো চিক্ৰিশ্যন হয় বিকজ অফ অটোইমিউন ডিষ্ট্ৰেকশ্যন, তাৰ কোনো এনচাৰ নাই। টাইপ 1 ডায়েবেটিছ মানে ইনচুলিন ল'বই লাগিব, মানে এতিয়ালৈকে ফ্ৰম ছায়েন্স পাৰ্ট এতিয়ালৈকে একো এনচাৰ নাই, টাইপ 1 ডায়েবেটিছ ইজ কিউৰেবল বা ৰিভাৰ্চেবল তেনেকুৱা নাই। টাইপ 1 ডায়েবেটিছ মানে ইনচুলিন ল'ব লাগিব, তাতে আপোনাৰ অটোইমিউন ডিষ্ট্ৰেকশ্যন হয়, চ' আপোনাৰ গাত যিটো মানে পেনক্ৰিয়াছ বিটা চেলৰ পৰা যিটো ইনচুলিন চিক্ৰিশ্যন হ'ব লাগে সেইটো নহয়, নাইকিয়া হৈ যায়। আৰু টাইপ 2 ডায়েবেটিছ, এইটো যিটো মষ্ট হট টপিক আৰু আজিকালি বহুত মানে পেচেণ্টৰ মানে চব পৰিয়ালত 3-4টা মানুহ আপুনি চাব যে টাইপ 2 ডায়েবেটিছ হৈ আছে, সেইটো কি হয়, এনভাইৰমেণ্টেল বা আমাৰ ডায়েট্ৰি বা আমাৰ যিটো ছেডেণ্টৰী লাইফ ষ্টাইল আৰু খোৱা লোৱা সেইটো ৰিলেটেড হয় মেইনলি, মানে যিটো খোৱা লোৱা সেইটো যদি অলপ গণ্ডগোল হয় আৰু যদি ফিজিকেল এক্টিভিটি যদি নহয়, প্লাছ যদি আপোনাৰ ফেমিলি হিষ্ট্ৰী অলৰেডি আছে পৰিয়ালত কাৰোবাৰ ডায়েবেটিছ আছে, সেইটো হোৱাৰ চান্স বাঢ়ি যায়, প্লাছ ষ্ট্ৰেছ, আজিকালি ষ্ট্ৰেছ ইমান বেছি আছে, তো সেইটো চব মিলি পেলাই টাইপ 2 ডায়েবেটিছ কৰে। টাইপ 2 ডায়েবেটিছত কি হয়, তাত আপোনাৰ বডিত ইনচুলিন আছে, পেনক্ৰিয়াছ ইনচুলিন চিক্ৰিট কৰি আছে, বাট আমাৰ যিটো মাছল
যেটো ইনসুলিন যত একশন করে, যত মানে গ্লুকোজ এবজর্ব হয়, ইনসুলিন রেজিস্টেন্স হয়, মানে ইনসুলিনের একশন, ইনসুলিনের যেটো ফাংশন সেটো নহয়। মানে জেনারেলি কি হয়, আপনি যদি আমি কিবা খাও বস্তু, আমার বডিত গ্লুকোজ প্রডিউস হয়, লিভার গ্লুকোজ সিক্রিট করে আর মাসল গ্লুকোজ এবজর্ব করে ফর এনার্জি। বাট টাইপ টু ডায়াবেটিস ইনসুলিন রেজিস্টেন্স হয়, তো ইনসুলিন মাসলত কাম করব নোৱাৰে, এই গেটত থাকে কিন্তু কাম করব নোৱাৰে ভালকে। পঙ্কজ পাটোৱাৰী, আপনাকে রখাব লাগিব, অকনমান বিরতির বাবে আমি রব লাগিব, তারপর এই ম্যানেজমেন্টের স্ট্রেটেজি সংক্রান্ত আমি কথা পাতি যাম। এই মুহূর্তে ডক্টরস লাইভত পুনের সময় হয়েছে, খন্তে বিরতি। আমার জগৎখন খোল খাব ধরেছে আর খোল খাব ধরেছে সুযোগ। শো টাইমের বাবে হাজু, কিন্তু চুলির শো টাইমের বাবে ঘরতে আছে সেলো ট্রেসমে কেরাটিন স্মুথ, কেরাটিন আর আকনল ফর্মুলা ফ্রিজি চুলি দেখা যায় সেলন স্মুথ 72 ঘন্টা লৈকে। এয়া হল শো টাইম ট্রেসমে, ঘরতে সেলন। ডক্টর অর্থো অয়েল কে রেগুলার মাসাজ সে জয়েন্ট হেলদি রেতে, আর আগার প্রবলেম বহুত পুরানি হে তো ডক্টর অর্থো ক্যাপসুলস সাথ লেনা না ভুলে, আব দর্দ ভি ঘুটনে টেকেগা। ভিভেল এলোভেরা আছে প্রাকৃতিক এলোভেরা আর ভিটামিন ইর সদগুণ, ই সালখনক করে তোলে কোমলতকৈও কোমল। ভিভেল এলোভেরা 30 বিধ দুর্লভ বনৌষধিরে প্রস্তুত করা কেশ কান্তি এডভান্স হেয়ার অয়েল চুলি সরার পর রক্ষা করে, নতুনক চুলি গজায় তথা অসময়ত চুলি পকার পর মুক্তি দিয়ে। মা কি হল কম হয় নপরে হে নতুন জুনিয়র হরলিক্স, ইয়ার ডিএইচএ প্রোটিন আদির দরে 27 বিধ পুষ্টিকর উপাদানে শিশুহতর শারীরিক বৃদ্ধি আর মগজের বিকাশত সহায় করে, সম্পূর্ণ পুষ্টি অর্থাৎ সম্পূর্ণ গ্রোথ। উফ, ইমান রোদ, রোদে তো মুখত গগজ লগাই দিলে রিয়া, সাবুনে 10 বার মুখ ধুলু কিন্তু এই রোদর কলাবরণ সাবুন নহয়। নতুন গ্লো এন্ড লাভলি ফেস ওয়াশ, ইয়ার 3 গুণ মাল্টিভিটামিন ফর্মুলাই মুখর পর রোদ আর ধুলি কলাবরণ কম করে, যাতে মুখখান উজ্জ্বল হয়ে পড়ে, প্রত্যেক বসতে উজ্জ্বলতা হাজু। যত্ন যেতিয়া প্রথম দিনার পৰা, তেন্তে সঠিক পুষ্টিও প্রথম দিনার পৰাই, প্রথম 9 মাহতে শিশুর 70% ব্রেন ডেভেলপমেন্ট হয়ে যায়। হেয়ে হরলিক্স মাদার্স প্লাস, যত আছে ডিএইচএ যি মগজুর বিকাশত সহায় করে আর প্রোটিন যি বার্থ ওয়েট হেলদি করে তোলে। হরলিক্স মাদার্স প্লাস, সম্পূর্ণ পুষ্টি প্রথম দিনার পরাই। হে রোহনে বাসন ধুই আছে, কিয় আজি মাতৃ নেকি? তার মাকৰ জন্মদিন নহয়, তেতিয়া হলে সি আজি তার স্বাধীনতা দিবস উদযাপন করেছে। মানে সেই চিন্তাধারার পৰা স্বাধীনতা যে বাসন ধোয়া অকল তার মাকৰ কাম, তুমিও স্বাধীন হব পারা। যেতিয়া ভীমৰ 100টা নেমুৰ শক্তিয়ে আটাইতকৈ কঠিন তেলৰ দাগ আঁতৰাব পাৰে, তেন্তে নিজৰ বাচন নিজে নিজে। জাসমিন আৰু ভিটামিন চিৰ হৈতে নতুন লাক্স, মুখ দিয়ে মোৰ নিখুঁত উজ্জ্বলতা। উফ, কি উজ্জ্বল, কি চাই আছা? ইয়ে চান্দ সা রোশন চেহারা, জুলফো কা রঙ, মোৰ নিখুঁত উজ্জ্বলতা। এতিয়া 3 ডোখৰ লাক্স সাবুনত 1 ডোখৰ ফ্রি, মাত্র 100 টকাত। Lights of a light, whoa-oh-oh, I love my water fresh, whoa-oh-oh. Pond Super Light Gel, Hyaluronic Acid or Hoite. Super Light are hydrating. A Grismot Water Fresh Glow Babe, Pond Super Light Gel. Rexona deodorant e gaadur gondhar root kore, chi khaam aru bacteria karone gaadur pisote kuriya hai. রেক্সোনার মোশন অ্যাক্টিভেটেড টেকনোলজিয়ে আপনার যাতে গা ধোয়ার দরে সতেজতা দিনটো ধরি, রেক্সোনা ডিওড্রেন্ট দিয়ে গা ধোয়ার দরে সতেজতা দিনটো ধরি। পুনৰ উভতি আহিছো খন্তেক বিৰতিৰ পিছতে, আপোনালোকে চাই আছে আজিৰ এই বিশেষ অনুষ্ঠান। সময় একেবাৰে কম, ডক্টৰ পংকজ পাটোৱাৰী আৰু ডক্টৰ জ্যোতিৰ্ময় দাস দুয়োগৰাকী কাষলৈ শেষত কিছু ছেকেণ্ডৰ কাৰণে আহিব বিচাৰিছো। প্ৰথমে পংকজ পাটোৱাৰী, আপুনি কি হেল্থ টিপছ দিব, কি ধৰণে আমি শৰীৰটো ভালে ৰাখিব পাৰো, খুব কম কথাৰ ভিতৰতে যদি কৈ দিওঁ। আমি জানো যে টাইপ 2 ডায়াবেটিছ আজিকালি বহুত কমন হৈ আছে, সো মোষ্ট ইম্পৰ্টেণ্ট ফেক্টৰ ইজ ডায়েট আৰু এক্সাৰচাইজ। যদি অলপ খোৱা-লোৱা যদি আপুনি কণ্ট্ৰল কৰিব পাৰে, আপুনি চাব আজিকালি বহুত এপ আৰু ইউটিউবত বহুত ধৰণৰ ভিডিঅ' থাকে কি খাব লাগে কি খাব নালাগে। জাষ্ট এটা সিম্পল এপ 100 ডায়াবেটিছ সুপাৰ ফুড, এইটো আপুনি ডাউনলোড কৰি ল'ব পাৰে। তাতে যিবিলাক ফুড
তাত গ্লাইসেমিক ইনডেক্স মানে ফুড বিলাকৰ ডিফৰেন্ট যেটো ভেজিটেবল ফ্ৰুটছ এইবিলাকৰ গ্লাইসেমিক ইনডেক্স এটা থাকে যেটো আপুনি খাব পাৰে নে নোৱাৰে সেইটো সব তাতে মেনশ্যন কৰা আছে এইটো আপুনি ডাউনলোড কৰি ল'ব পাৰে প্লাছ এইটো হ'ল ডায়েট ৰিলেটেড টিপছ প্লাছ ফিজিকেল এক্টিভিটি অলপ জাষ্ট 30 মিনিট যদি আপুনি ফিজিকেল এক্টিভিটি যদি কৰি ল'ব পাৰে জগিং ৱাকিং চুইমিং চাইক্লিং স্কিপিং ডান্সিং জুম্বা ডান্স বিহু ডান্স যি আপুনি কৰি ভাল পায় সবে আজিকালি এক্সকিউজ দিয়ে যে বাহিৰত বৰষুণ দি আছে বা ৰ'দ দি আছে বা কিবা আঁঠু বিষ হৈ আছে কাৰণে মই ফিজিকেল এক্টিভিটি কৰি ল'ব পৰা নাই চ' সেইবিলাক এক্সকিউজ কাম নিদিব সেইবিলাক এক্সকিউজত জাষ্ট আপোনাক মূৰ তাত আনিব মানে বা ডক্টৰ তাত আপোনাক যাব লাগিব আৰু মেডিচিন কিনিব লাগিব আপুনি যদি অলপ ষ্ট্ৰিক্টলি ডায়েট আৰু ফিজিকেল এক্টিভিটি যদি কৰে তো ডায়েবেটিছ বা কলেষ্ট্ৰল বা ফেটি লিভাৰ চব বা প্ৰেছাৰ আপুনি কণ্ট্ৰল কৰি ল'ব পাৰে ডক্টৰ জ্যোতি মই দাস আপুনি কি ক'ব বেলেগ শাৰীৰিক বেমাৰ নিচিনা মানসিক বেমাৰ এটা বেমাৰ হয় গতিকে বুজিব লাগিব যে যেনেকে শাৰীৰিক বেমাৰৰ ঔষধ ইউজ কৰিলে যেনেকে আমি ভাল ফল পাওঁ এনেকে মানসিক বেমাৰ যদি সঠিক সময়ত সঠিক আমি ডায়গনচিছ কৰিব পাৰো যে অতি কম ঔষধ ব্যৱহাৰ কৰি অত্যন্ত কম সময়ত ভাল ফল পাব পাৰো যদি ড্ৰাগ এডিকশ্যন বা এলকহল এডিকশ্যন ইজ এ চাইকিয়াট্ৰিক ইলনেছ গতিকে যদি আপুনি ভাবিছে যে আপোনাৰ পৰিয়ালত কোনো মানুহ আপোনাৰ সমাজত হওক আপোনাৰ নেইবাৰ হওক কোনোবা যদি মানসিক ৰোগত ভুগি আছে তেখেতৰ লগত এডভাইচ কৰো যে চাইকিয়াট্ৰিষ্টৰ সহায় তেওঁলোকে ঠিক আছে আমি সামৰিছো আজি অনুষ্ঠান ধন্যবাদ জনাইছো লগতে দৰ্শকসকলক পুনৰ জনাও আপোনালোকে নম্বৰ এটা নোট কৰি ৰাখক 9287957337 যদি আজি কিবা প্ৰশ্ন আপোনালোকৰ সুধিবলৈ থাকি গল তেতিয়াহলে এই নম্বৰত যোগাযোগ কৰক আৰু এপইণ্টমেণ্ট তেওঁলোকৰ ল'ব পাৰে পোনপটীয়াকৈ গৈ তেওঁলোকক সাক্ষাৎ কৰিব পাৰিব আজি সামৰিছো এই বিশেষ অনুষ্ঠান ধন্যবাদ Introducing Invicto, the league of extraordinary. Nexa. Goldie Hing ka tadka lage to sabhi taba ke khate hain. Goldie Hing kan kan mein jaan. Fasi gali na hoy tat. Ene koi bhitar loi ke juwa tan. Easy easy hoy. Area hoy pore na hoy easy. ইসে লিকটা দাগ এটা গুসুয়া ইজি সার্ফ এক্সেল ইজি ওয়াশ ইয়ার ডকন হাতর শক্তি ইমান বেশি লিকটা দাগ গুসুয়া হয়ে পড়ে ইজি সার্ফ এক্সেল ইজি ওয়াশ কন মানের বাবে কন মানি বেড কন মানি টেডি কন মানি ব্ল্যাঙ্কেট হেই মহবুরা তোরা বলুই আহিছে নতুন গুড নাইট কন মানি লিকুইড মাত্র 50 টাকাত আপনার কনমানি পরিয়ালর বাবে গুড নাইটর নতুন কনমানি লিকুইড মাত্র 50 টাকাত মায়ে নিজ হাতেরে মথি উলিওয়া ঘির দরে সুস্বাদু আর স্বাস্থ্যসম্মত পতঞ্জলি গাই গরুর দেশি ঘি খাওক নিজর পরিয়ালক ভেজালকরণের বিহর পরা রক্ষা করক ইয়াত চেনি আছে নেকি আর ইয়াত ডায়াবেটিস হলে এদরে সুধে ইয়াত চেনি আছে নেকি এতিয়া পরা সুধিব ইয়াত ফাইবার আছে নে যেনে হরলিক্স ডায়াবেটিস প্লাস ই কাম করবলে আরম্ভ করে প্রথম দিনটোর পরায় কারণ ইয়াত আছে অধিক ফাইবার আর অত্যাবশ্যকীয় নিউট্রিয়েন্টস গবেষণা অনুযায়ী যি ডায়াবেটিসর নিয়ন্ত্রণত সহায় করে মোর সকুজুরি হল মোর পাখি Lakme Iconic Kajal, Etia 2x darker. Girls' bat wings are the new cat eyes. Fashioner puri, puri dore pakhi. The butterfly effect, attract, distract. Moor sakujuri haan, moor pakhi. Lakme Iconic, 24 hours of slay. Lora swali bor nahe sir, borokhono titile hi hotar bemar hoi jabo. Ahi gol sir! ল'ৰা ছোৱালীহঁত আহিব সিহঁতৰ মাহঁতে সিহঁতক লৈ আহিব কাৰণ বৰষুণত মাহঁতে ভৰসা ৰাখে হৰলিক্সৰ ওপৰত যি ইমিউনিটিক ছাপৰ্ট কৰে বুলি প্ৰমাণিত ই ল'ৰা ছোৱালীহঁতক বেমাৰত কমকৈ পৰাত সহায় কৰে বৰষাৰ ভৰসা হৰলিক্স দিনটো ধৰি ড্ৰামা ভাল পায় আগবঢ়োৱা হৈছে আই ড্ৰামা কাজল এল18ৰ তৰফৰ পৰা স্মাচ ফ্ৰী এণ্ড ফাষ্ট ফ্ৰী সুদীৰ্ঘ সময়লৈ থাকে এল18ৰ আল্ট্ৰামা কাজল আমাৰ বিউটি আমাৰ ৰুলছ যত্ন যেতিয়া প্ৰথম দিনাৰ পৰা তেন্তে সঠিক পুষ্টিও প্ৰথম দিনাৰ পৰাই প্ৰথম 9 মাহতে শিশুৰ 70% ব্ৰেইন ডেভেলপমেণ্ট হৈ যায় সেয়েহে হৰলিক্স মাডাৰ্ছ প্লাছ
য'ত আছে DHA যি মগজৰ বিকাশত সহায় কৰে আৰু প্ৰটিন যি বাৰ্থ ৱেট হেল্ডি কৰি তোলে হৰলিক্স মাদাৰ্ছ প্লাছ সম্পূৰ্ণ পুষ্টি প্ৰথম দিনাৰ পৰাই মেলা চুলি কোচা হোৱা উচিত না আউল বাউল না ফ্ৰিজিং চালনৰ দৰে মিহি এবছলুটলি মই ৰিকমেণ্ড কৰোঁ নতুন ট্ৰেছেমিক কেৰাটিন স্মুথ ছিৰাম আৰ্গান অইল যুক্ত শ্বেম্পুৰ পিছত মাত্ৰ তিনিটা ষ্টেপছ পাম্প এপ্লাই ৱেভ ফ্ৰিজ গুড বাই আঠচল্লিছ ঘণ্টালৈকে চেলুনৰ দৰে মিহি মেলা চুলি নতুন ট্ৰেছেমিক কেৰাটিন স্মুথ ছিৰাম জানেনে ডেড স্কিন চেলছে আমাৰ আচল গ্ল' লুকুৱাই দিয়ে টেপ টেষ্ট কৰিলে জনা যাব দেখিলে আচল গ্ল' লুকাই আছিল এই ডেড স্কিন চেলছৰ তলত এইবোৰ আঁতৰাই নতুন পন্স ব্ৰাইট বিউটি ফেচ ৱাশ্ব